अपना देना क्यों? নমিস হয় কিয়া নমিস স্টার্ট কর 8 মিনিট 7 মিনিটস প্রেজেন্ট কর নমি স্টার্ট ইয়োর প্রেজেন্টেশন মাত্র একেবারে অহা নাই। স্টার্ট কর, যেনেকে কর স্টার্ট কর, পহিলো প কি কর কর। নমস্কার, আজিৰ ছেমিনাৰ পেপাৰ ডাঙৰ সমস্যা বুলি ক'ব পাৰি। আমাৰ এটা মানে জলবায়ুৰ ভিতৰতে হৈছে। আৰু নিবনুৱা বুলি বনোৱাৰ দেখিছে যিসকল লোক বা যি কৰ্মসংস্থাপিত হৈছে তেওঁলোকক নিবনুৱা বুলি ক'ব নোৱাৰি। আৰু যিসকল মানে ধৰি লওক নিজৰ অৰ্হতা পাৰদৰ্শিতা তেওঁলোকে তেওঁলোকে কৰ্মসংস্থা ইন্ট্ৰডাকশ্যন অবজেক্টিভ লিখিছোঁ যে টু হাইলাইট দি কাৰেণ্ট আনএমপ্লয়মেণ্ট চিনিয়ৰ অফ আছাম। আমাৰ অসমৰ আনএমপ্লয়মেণ্ট ছেকেণ্ড পইণ্ট থাৰ্ড টু কৰিছো যে এই পেপাৰ আৰু ছেকেণ্ডেৰী চৰ্চৰ পৰা সংগ্ৰহ কৰা হৈছে। ছেকেণ্ডেৰী চৰ্চ আৰু আৰু ডাটাবিলাক কালেক্ট কৰা হৈছে কিছুমান বুক, নিউজ পেপাৰ, জাৰ্নেল, অথেণ্টিক ৱেবছাইটৰ পৰা। আৰু অসমৰ আনএমপ্লয়মেণ্টৰ যিবিলাক কজেছ বা কাৰক হিচাপে মই ছেমিনাৰ পেপাৰখনত উল্লেখ কৰিছোঁ, তাৰ ফাৰ্ষ্ট পইণ্টটো হৈছে ক্ৰিজিং পপুলেশ্যন, ইনক্ৰিজিং পপুলেশ্যন অসমৰ এটা এটা মানে আটাইতকৈ
পজিশন সমস্যা জটিল রূপ ধারণ করার এটা প্রধান কারণ হিসাবে উল্লেখ করিব পাৰো। জনসংখ্যা জনসংখ্যা বৃদ্ধিটো পৰিমাণটো বাঢ়ি যোৱাৰ বাবে বৃহৎ সংখ্যক লোক জনসংখ্যা বৃদ্ধিটো কন্ট্রোল কৰিবৰ কাৰণে জনসংখ্যা বৃদ্ধি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আনএমপ্লয়েড এগ্রিকালচারত যি নিয়োজিত হৈ থাকে বা যিমান সংখ্যক নিয়োজিত হ'ব লাগে তাত জড়িত অধিক সংখ্যক জড়িত হৈ থাকিলেও মানে এটা কৃষি খণ্ডৰ লগত যিমানখিনি বা যিমান সংখ্যক লোক মানে দুজন ধৰিলো যদি দুজন কৃষকে একে প্ৰডাকশ্যন কৰিব তেনেকুৱা ধৰণৰ অসমত আৰু এগ্ৰিকালচাৰ ক্ষেত্ৰত অধিক সংখ্যক লোককে এগ্ৰিকালচাৰ আছে যদি অধিক ফলপ্ৰসূ বুলি ক'ব পাৰি অত্যাধিক উৎপাদন কৰিব নোৱাৰে সেইকাৰণে অসমৰ কিছু সংখ্যক কৃষক কৃষি খণ্ডৰ পৰা এৰাই আহিব বিচাৰে থাৰ্ড পইণ্টটো হৈছে ক'ভিড-19 ক'ভিড-19 এটা পেণ্ডেমিকে ক'ভিড পেণ্ডেমিকটো আমাৰ আনএমপ্লয়েড ক'ভিড কাৰণ ক'ভিড-19 অৰ্থনীতিৰ বহুতো বহুতো মানে অসমৰ অৰ্থনীতি বহুতো প্ৰভাৱ পেলাইছে আমাৰ অসমত বহুতো ইণ্ডাষ্ট্ৰি বা ডেভেলপমেণ্ট ইণ্ডাষ্ট্ৰি কিবা কিবি কাৰ বাবে বহুত সংখ্যক অসমৰ লোক বাহিৰত গৈ তেওঁলোকে কৰ্ম সংস্থাপনৰ কাৰণে বাহিৰত যাবলগীয়া হয় এই ক'ভিড-19ৰ ক'ভিড মানে হচ্ছে শ্লো ইকোনমিক গ্রোথ আমাৰ অসমৰ ইকোনমিক গ্রোথ বহুত শ্লো হয় ইকোনমিক গ্রোথ হৈছে আনএমপ্লয়মেন্টৰ এটা কাৰক আমাৰ অসমৰ এটা কাৰক বুলি ক'ব পাৰি 5 পইণ্টটো হৈছে লেক অফ প্ৰপাৰ স্কিল এণ্ড ইফিচিয়েঞ্চি আমাৰ গাঁও অসমৰ কি হয় গাঁৱৰ এৰিয়াবিলাকত মানে যিটো মানে প্ৰপাৰ স্কিল প্ৰয়োজন হয় সেই তেনেধৰণৰ আমাৰ অসমৰ এটা আটাইতকৈ জ্বলন্ত সমস্যা বুলি আমি বৰ্তমান অসমত বহুত সংখ্যক বিদেশী অসম জনসংখ্যা বৃদ্ধি কৰিছে জনসংখ্যা বৃদ্ধি হৈছে আমাৰ অসমত জনসংখ্যা বৃদ্ধি হোৱাৰ ফলত ইয়াত নিবনুৱা সমস্যা
কৰ্মসংস্থাপন পোৱা নাই আমাৰ অসমত যিমান সংখ্যক লোকক কৰ্মসংস্থাপন কৰিব পৰা যায় তাৰ তুলনা অধিক হৈছে, তেনেদৰে লোকে কৰ্মসংস্থাপন কনক্লুজনটো কওক, মাতটো বৰ ভালকে অহা নাই, ক্লিয়াৰ হোৱা নাই, কনক্লুজনটো কৈ দে। কনক্লুজনটোত উল্লেখ কৰা হৈছে যে মই এই চেমিনাৰ পেপাৰখনৰ আনএমপ্লয়মেণ্টে যিহেতু আনএমপ্লয়মেণ্টে মানুহৰ জীৱনত ঋণাত্মক প্ৰভাৱ পেলায় যদিও ঋণাত্মক প্ৰভাৱ পেলাইছে যদিও চৰকাৰে বিভিন্ন পদক্ষেপ লৈছে আৰু সেই পদক্ষেপবিলাকৰ দ্বাৰা মানুহৰ মনত এটা মানে পজিটিভ বা আশাৰ সঞ্চাৰ কৰিছে তাৰ এক লাখ চাকৰি প্ৰদান কৰাৰ সিদ্ধান্ত সেইটো এটা আমি উদাহৰণ হিচাপে ল'ব পাৰোঁ। তাৰ উপৰিও চৰকাৰ কিছুমান আঁচনি যেনে স্বয়ম আঁচনি স্বয়ম তাত উল্লেখ কৰিব পাৰোঁ যে আমি স্বয়ম আঁচনি আৰু কৈছে যে কেন্দ্ৰীয় চৰকাৰৰ এনে আঁচনি উল্লেখনীয় ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰ এটচেট্ৰা আঁচনিসমূহ মানে নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰ উল্লেখিত পদক্ষেপ বুলি ক'ব পাৰি। ছাৰ ইমানে অ'কে, ধন্যবাদ। এতিয়া স্বপ্না, স্বপ্না দেৱনাথ স্বপ্না দেৱনাথ সিনথিয়া, সিনথিয়া বেগম, হ্যাঁ স্যার, থাকো। স্যার নবীন নিচিনা বুঝালে হব নহয়? নমিন নিচিনাকে আছেনে? তোৰ যদি প্ৰেজেণ্টেশ্যন আছে প্ৰেজেণ্টেশ্যন দেখাব পাৰ, যাৰ যেনেকা আছে আৰু। তাইৰ এতিয়া সেইটো, তাইৰ নেটৱৰ্ক বহুত বেয়া আছিলে, সেইটো কাৰণে তেনেকে দিয়া হৈছে, ভালকে মাতটো ক্লিয়াৰ অহাই নাই। নমিন, তই যেনেকে পাৰ। ছাৰ মই প্ৰেজেণ্টেশ্যন প্ৰিপেয়াৰ কৰা নাই, এনেকা বুজাই স্টার্ট কর, 7 মিনিটস, না 7 মিনিট তো থামো। এবি ছাৰ। নমস্কাৰ, আজিৰ মোৰ যিখন চেমিনাৰ পেপাৰ সেইখন মোৰ বিষয়টো হৈছে ৱাটাৰ ৰিচোৰ্চেছ অফ আছাম, মানে অসমৰ যিবোৰ পানীৰ উৎস তাৰ ওপৰত মই এই চেমিনাৰ পেপাৰখন প্ৰেজেণ্ট কৰিবলৈ ওলাইছোঁ। এইখন আমাৰ অৰ্থনীতি বিভাগৰ তৃতীয়খন পেপাৰৰ হয়। পেপাৰখন চেমিনাৰটো প্ৰেজেণ্ট কৰাৰ আগত মই জনাই দিব বিচাৰোঁ যে ইয়াত মই কোনখিনি বস্তু সামৰি লৈছোঁ। প্ৰথমতে ইয়াৰ যিটো বিষয় ৱাটাৰ ৰিচোৰ্চেছ অফ আছাম, অৰ্থাৎ পানীৰ অসমত পানীৰ যিবোৰ উৎস তাৰ বিষয়ে
ফার্স্টত আহিব হোয়াট আর দ্য ওয়াটার রিসোর্সেস ইন আসাম, মানে অসমত কোনবোৰ ওয়াটার রিসোর্সেস অর্থাৎ পানির উৎস আছে। দ্বিতীয়তে আছে অসমত পানির যিটো শতাংশ অর্থাৎ পার্সেন্টেজ কিমান হেতু। তারপিছত আহিব হু ইজ দ্য ওয়াটার রিসোর্স মিনিষ্টার অফ আসাম, অসমৰ যিজন ব্যক্তি এই পানির উৎসৰ সৈতে জড়িত হৈ আছে, যিটো বিভাগত তেওঁ জড়িত হৈ আছে, যিজন মন্ত্রী। তারপাছত আহিব হু ইজ হোয়াট ইজ ওয়াটার এজ এ রিসোর্স, এইটো হৈছে অতিকৈ গুরুত্বপূর্ণ বিষয়, অর্থাৎ এটা উৎস হিসাবে পানি কিনো। তারপাছত আহিব হাউ ক্যান ওয়াটার রিসোর্সেস বি ইম্প্রুভড, আমি আমার পানির এই উৎসবিলাক কেনেদৰে ইম্প্রুভ কৰিব পাৰো। তারপাছত আহিব হোয়াট আর দ্য প্রবলেমস অফ ওয়াটার রিসোর্সেস, এইটো হৈছে যিবিলাক পানির উৎসৰ পৰা আমি কি কি মানে প্ৰব্লেমৰ সন্মুখীন হওঁ, অৰ্থাৎ বিপদৰ সন্মুখীন হওঁ। তাৰপিছত আহিব ৰিভাৰ বেংক ইৰোজন প্ৰব্লেম, মানে নদীৰ যিবোৰ দাঁতিকাষৰীয়া অঞ্চলবিলাক, মানে নদীৰ যিবোৰ কেনেকৈ মথাউৰি যিটো ভাঙি পিনি পানীত উটি যায়, তেনেকুৱা যিটো প্ৰব্লেম সেইটো। তাৰপিছতে আহিব মেথডলজি, যিখিনি আমি ইয়াত এই ছেমিনাৰ পেপাৰখনত সংলগ্ন কৰিছোঁ। আৰু তাৰপিছত আহিব সামৰণি। এতিয়া মই আৰম্ভ কৰিবলৈ লৈছোঁ বৰ্তমান। প্ৰথম হোৱাট আৰ দ্য ৱাটাৰ ৰিচোৰ্চেছ ইন আসাম, অসমত পানীৰ উৎসসমূহনো কি। বিশেষকৈ অসমখন হৈছে এখন সেউজীয়া পৰিৱেশৰে ভৰা, এটা পৰিৱেশৰ মাজত থকা এখন ৰাজ্য হয়। আৰু যিহেতু আমি জানো অসমত গছ গছনিৰ পৰিমাণটো অধিকেই, খুব অধিক বেছিও নহয়, খুব কমো নহয়, বাৰু যিটো থাকিব লাগে তাতকৈ অলপ বহুত এটা পৰিমাণতেই আছে। সেইবাবে অসমত বৰষুণৰ পৰিমাণটো সঠিক পৰিমাণতেই হৈ থাকে। বৰষুণটো এটা এক নম্বৰ আমাৰ পানীৰ উৎস, তাৰপাছত নদী, পুখুৰী, সৰু সৰু যিবোৰ নৈ আছে সেই সকলোবিলাককে আমি পানীৰ উৎস হিচাপে ধৰিব পাৰোঁ। তাৰপাছত হোৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ ৱাটাৰ ইন আসাম, অসমত পানীৰ যিটো শতাংশ তাৰ বিষয়ে ক'বলৈ লৈছোঁ। এখন অসমৰ এখন হিউমেন ডেভেলপমেণ্ট ৰিপৰ্টৰ মতে বৰ্তমান 45.86 অৰ্থাৎ 45.86 শতাংশ পানী যিটো অসমখনে মানে আপোনাৰ ছেফ ড্ৰিংকিং ৱাটাৰ মানে বিশুদ্ধ পানী হিচাপে ব্যৱহাৰ কৰিব পাৰে, কিন্তু তাৰে 43.28% 43.28% পানীহে অসমৰ ঘৰুৱাভাৱে আমি ব্যৱহাৰ কৰিবলৈ সক্ষম হৈছোঁ। তাৰপাছত আমাৰ ছেফ ড্ৰিংকিং ৱাটাৰ কম্পেৰিজনটো আমাৰ হৈছে 55.54%, আৰু ৰুৰেল হাউচহোল্ডত এইটোৱে এটা এইটো পাৰ্চেণ্টেজতে আমাৰ অসমে এই পানীখিনি লাভ কৰিছে। তাৰপিছত হু ইজ দ্য ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ অফ আসাম, অসমৰ পানীৰ ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰজননো কোন। দ্য ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ অফ আসাম ইজ শ্ৰী বেদান্ত বসন্ত দাস, অসমৰ পানীৰ উৎসৰ যিজন মন্ত্ৰী সেইজন হৈছে শ্ৰী বসন্ত দাস। তাৰপাছত হোৱাট ইজ ৱাটাৰ এজ এ ৰিচোৰ্চ, পানীটো উৎস হিচাপে পানীনো কি। উৎস হিচাপে পানী উৎস হিচাপে নহয়, পানী মানুহৰ দৈনন্দিন জীৱনৰ অৰ্থাৎ জীয়াই থাকিবলৈ পানী অতিকৈ প্ৰয়োজনীয়, আৰু মানুহক অতিকৈ বেছি প্ৰয়োজনীয় বস্তুটোৱেই হৈছে পানী। কাৰণ এই পানী নহ'লে মানুহৰ জীৱনটো বহু আধৰুৱা, অৰ্থাৎ মানুহৰ জীয়াই থাকিবলৈ বহুত কঠিন হ'ব। আমাৰ পানীৰ ব্যৱহাৰ নাই বুলি ক'বই নোৱাৰি, কাৰণ পানী সকলোতেই আমাৰ পানীৰ প্ৰয়োজন সকলোতেই, যেনে খেতিয়ে হওক লাগিলে, বিভিন্ন ধৰণৰ উদ্যোগেই হওক লাগিলে, ঘৰুৱাই হওক লাগিলে, যেনেকুৱা ধৰণেই হওক লাগিলে, পৰিৱেশৰ লগত সংলগ্ন অৰ্থাৎ মানুহক সকলো কামতেই পানীৰ প্ৰয়োজন হয়।
আৰু মানুহক সদায় বিশুদ্ধ পানীৰ প্ৰয়োজন হয়, কিন্তু আমাৰ এই বিশুদ্ধ পানীৰ পৰিমাণটোৱেই পৃথিৱীত বৰ্তমান কমি আছে, কাৰণ পৃথিৱীত প্ৰদূষণৰ মাত্ৰাটো অধিক পৰিমাণে বাঢ়ি আছে। সেইটো কাৰণে আমি য'তে ত'তে কিছুমান মানুহে হয় নদীতেই গা ধুৱে বা পুখুৰীত গা ধুৱে সেই পানীবোৰ লেতেৰা কৰে, তাৰ ফলত খোৱা পানীৰো আমাৰ অভাৱ হৈ যায়। যিহেতু নৈৰ পৰা আমি বহুতো মানুহে খোৱা পানীৰ যোগান ধৰিবলগীয়া হয়, কিন্তু সেই পানীসমূহ গা ধুই বা কাপোৰ ধুই তাত লেতেৰা কৰাৰ বাবেই আমাৰ খোৱাৰ বাবে অনুপযোগী হৈ পৰে। তাৰপাছত আহিব হাউ কেন ৱাটাৰ ৰিচোৰ্চ বি ইম্প্ৰুভড, আমি আমাৰ পানীৰ উৎসসমূহ কেনেদৰে ইম্প্ৰুভ কৰিব পাৰোঁ। প্ৰথমতে আমি আমাৰ পৰিৱেশটো পানীৰ উৎসসমূহ ভালদৰে আমি পানীটো ব্যৱহাৰ কৰিবলৈ পাবলৈ হ'লে আমি পৰিৱেশটো সদায় ভালদৰে ৰাখিব লাগিব। কোনো ধৰণৰ লেতেৰা আমি এই পৰিৱেশটোত হ'বলৈ দিব নালাগিব, অৰ্থাৎ প্ৰদূষণটো কমাব লাগিব। তাৰপিছত আমি বিভিন্ন ঠাইত, অৰ্থাৎ গাঁও অঞ্চলেই হওক বা নগৰীয় অঞ্চলত হওক, সকলোতে পানীৰ যোগানটো ভালদৰে ধৰিব লাগিব, যাতে ক'তোতে পানীৰ অপচয় নহয়। কিছুমান ঠাই আছে য'ত মানে বহুতেই এতিয়া পানীটো বহুত বিভিন্ন ধৰণে খৰচ হৈ যায়, অপচয় হৈ যায়, কিন্তু কিছুমান ঠাই আছে য'ত পানীৰ যিটো তেওঁলোকক যিটো দৰকাৰ হয় সেই পানীটো তেওঁলোকে পাবলৈ বহুত অপাৰগ হৈ গৈছে, কিন্তু এফালে পানী বহুত অপচয় হৈ থাকে। তেনেকৈ আমাৰ পানীৰ অপচয়টো কমালে হয়তো কিছুমান লোকে সেই পানীখিনি, আমি অপচয় কৰিবলৈ থোৱা পানীখিনি হয়তো তেওঁলোকে ব্যৱহাৰৰ উপযোগী হৈ পৰিব। সেইবাবে আমি পানীটোক বহুত এটা মূল্যৱান সম্পদ হিচাপে ব্যৱহাৰ কৰা উচিত, যাতে এনেদৰেই ভাবিব লাগে যাতে পানীটো এবাৰ নাইকিয়া হৈ, পানীটো এই খাৰুৱা তেল যেনেকৈ এবাৰ ব্যৱহাৰৰ পিছত আকৌ পোৱা নাযায়, সেই তেনেদৰে এই সকলোবিলাককো তেনেকেই যদি ধৰে মানুহে, তেওঁলোকৰ ব্যৱহাৰৰ কথা যদি অলপ ভালকৈ বুজিবলৈ চেষ্টা কৰে, হয়তো পানীৰ এই উৎসবোৰ সদায় ভালদৰে হেৰি হৈ থাকিব। নৈ পুখুৰী এইবিলাকত যদি মানুহে লেতেৰা নকৰি সেইসমূহ যদি চাফ চিকুণকৈ ৰাখে, হয়তো সকলোৱে সেই পানীসমূহ ব্যৱহাৰৰ উপযোগী হৈ উঠিব। তাৰপাছত আহিব পানীৰ উৎসসমূহৰ যিবোৰ অসুবিধা সেইবোৰ। অসমখন এখন বহল ঠাই য'ত পানীৰ আমাৰ পৰিমাণ, যিহেতু ব্ৰহ্মপুত্ৰ আমাৰ এখন ব্ৰহ্মপুত্ৰ নৈ, ব্ৰহ্মপুত্ৰ নদীৰ পৰাই আমাৰ যিখিনি পানী সকলোৱে যোগান পাই আছে তাৰ পৰাই, কিন্তু কিছুমান এনেকুৱা হয় আমাৰ এতিয়া ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ বিভিন্ন এনেকুৱা ঠাই, ছৰি ইমানতে সামৰিম, আপুনি কৈছে কনক্লুজনটো মানে এনেকুৱা হ'ব, আমি ইমানখিনি চোৱাৰ পিছত আমি এইটোৱে গম পালোঁ যে পানীৰ ব্যৱহাৰটো আমাৰ বাবে যিমান উপযোগী সিমান মানুহে উপযোগী বুলি ভাবি লোৱা নাই, কাৰণ পানীৰ অপচয়টো আমাৰ বহুতেই হৈ আছে। সেইকাৰণে যদি আমি এই পানীখিনি ভালদৰে ব্যৱহাৰ কৰিবলৈ বিচাৰোঁ আৰু পানীৰ উৎসসমূহ আমি ভালদৰে ইম্প্ৰুভ কৰিবলৈ বিচাৰোঁ, তেনেহ'লে এই সকলোবোৰকে আমি ভালদৰে এটা এটা লেভেললৈকে আমি যাতে এইখিনি ইউজ কৰিব পাৰোঁ তেনেদৰে কৰিব লাগে। প্ৰথম কথাটো পানীৰ উৎস হয় পানী সম্পদ, ৱাটাৰ ৰিচোৰ্চ, ৰিচোৰ্চটো জল সম্পদ, উৎস বুলি নকবি সম্পদ, ৰিচোৰ্চ মানে সম্পদ, চোৰ্চ মানেহে উৎস, ৱাটাৰ ৰিচোৰ্চ মিন জল সম্পদ, জল সম্পদৰ চোৰ্চ বুলি মূলত আমি কোনখিনি ক'ব পাৰোঁ সেইখিনি কথা ক'ব লাগিব। জল সম্পদক কেনেকে আমি, আৰু মীন জল সম্পদ মন্ত্ৰী বসন্ত দাস নহয়, বসন্ত দাস বহুত আগৰ দাতা কৈছে, জল সম্পদ মন্ত্ৰী এতিয়া পীযুষ হাজৰিকা, পীযুষ হাজৰিকা দেই জল সম্পদ মন্ত্ৰী। অ ছাৰ, মই ৰিচেন্ট মাৰিছিলো বসন্ত দাস বুলি ওলালে, বসন্ত দাস নহয়, পীযুষ হাজৰিকা। আৰু ৱাটাৰ ৰিচোৰ্চ বুলি ক'লে আমি গোটেই কথাখিনি ক'ব লাগিব, নদীৰ কথা ক'ব লাগিব, কি কি নদী আছে, নদ নদী আছে, সেইখিনি মেইনলি ৱাটাৰ ৰিচোৰ্চৰ চ'ৰ্চ হয়, সেইখিনি আমি সম্পদ, নৈ বিল খাল বিলৰ কথাটো আহিব,
কিন্তু মূলত নদীখিনির কথা আমি অসমৰ ৱাটাৰ ৰিসোর্সৰ কথা কব লাগিব, ব্ৰহ্মপুত্ৰ এণ্ড বৰাক, তাৰ ট্ৰিবিউটৰিজ বিলাক, সেইখিনি কেনেকে সম্পদ হিচাপে ব্যৱহাৰ কৰিব পাৰি। আমি যেনেকে হেৰি ক্ৰিয়েট কৰিছো, আমি বিভিন্ন সময়ত আমাৰ তাৰ পৰা জলবিদ্যুৎ প্ৰকল্প ব্যৱহাৰ হৈছে, মাছ পুঠি বা আদি কৰি আমি সেইখিনি পাইছো। সেই গোটেইখিনি কথা আচলতে ৰিচোৰ্চৰ ভিতৰত পৰিব পাৰে। আৰু ৰিচোৰ্চ কেনেকে আমাৰ বাবে কেতিয়াবা চেলেঞ্জ হ'ব পাৰে, যেনেকে বানপানী যেতিয়া সৃষ্টি কৰি ঘৰ দুৱাৰ ভাঙে, তেতিয়া সেই সম্পদবোৰকে আমাৰ বাবে সমস্যা হিচাপে দেখা দিব। এই কথাখিনি তাত থাকিব লাগিব কওঁতে। বাকী যদি পৰীক্ষাত লিখোঁতে এই কথাখিনি উপলব্ধি লিখিবলৈ চেষ্টা কৰিবি, তেতিয়া যদি পৰীক্ষাত আহে প্ৰশ্ন। ঠিক আছে, নেক্সট ৰোহিণী, ৰোহিণী শইকীয়া। রোহিণী স্যার স্টার্ট কর, বুঝবি রে 7 মিনিট। নমস্কার, আজি মোৰ মুখভাগত পৰা টপিক হৈছে বানপানী আৰু গৰাখহনীয়াৰ ফলত হোৱা কাৰণ আৰু ইয়াৰ পৰিণতি। প্ৰথমতে আৰম্ভণিত লিখিছিলোঁ, বানপানী হ'ল সাধাৰণ পৰিস্থিতিত শুকান হৈ থকা পৃথিৱীৰ স্থলভাগ জলমগ্ন হোৱা অৱস্থা। সাধাৰণতে কোনো হ্ৰদ বা নদীৰ পানী বাঢ়ি ওফন্দি বানপানীৰ সৃষ্টি কৰে। অত্যাধিক বৰষুণ, বৰফ গলা আদি কাৰণটো বানপানী হয়। এই বোৱতি পানীয়ে গছ গছনি, ঘৰ, জীৱ জন্তু আদি উটুৱাই নিয়ে। ই বৰ্তমান যুগৰ এটা ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগ। নদীৰ পানী বহন কৰাৰ ক্ষমতাতকৈ বেছি পানী বহন কৰিবলগীয়া হলেও বানপানী হয়। বিশেষকৈ নদী পথাৰ, কেঁকুৰি বা চাপযুক্ত অঞ্চলত অধিক পৰিমাণে বানপানী সৃষ্টি হয়। বানপানী আৰু গৰাখহনীয়াৰ ফলত হোৱা কাৰণবোৰ হৈছে, প্ৰথমটো হৈছে অসম হ'ল মৌচুমী বতাহৰ দেশ। প্ৰতি বছৰে বৰ্ষা কালত মৌচুমী বতাহৰ প্ৰভাৱত অসমত প্ৰচুৰ পৰিমাণে বৰষুণ হয়। সেই বৰষুণৰ পানীয়ে অসমত নদ নদীত অধিক পানী বোৱাই বানপানীৰ সৃষ্টি কৰে। ছেকেণ্ড পইণ্ট হৈছে, অসম হ'ল নদীমাতৃক দেশ। ইয়াত অসংখ্য নদ নদী আছে। মহাবাহু, ব্ৰহ্মপুত্ৰৰ লগতে ইয়াত আটাইবোৰ উপনৈসমূহ বাৰিষা কালত সূৰ্যৰ পোহৰত হিমগিৰি, হিমালয়ৰ গাত জমা হৈ থকা বৰফ গলি নৈসমূহেদি বৈ অহা পানী ধাৰণ কৰিব নোৱাৰি পাৰ উপচাই বানপানীৰ সৃষ্টি কৰে। তৃতীয়তে, ইতিহাসে গৰকা 1950 চনৰ পলায়নকাৰী ভূমিকম্পই ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহ বহুত ওপৰলৈ দাং খুৱালে। ফলত আগতে যিখিনি পানী এইবোৰে ধাৰণ কৰিব পাৰিছিল, আজি তাতকৈ কম পানী ধাৰণ কৰিব পাৰে। ফলত বাৰিষাৰ লগে লগে নদীবোৰ পানীৰে নধৰা হৈ অতিৰিক্ত পানীখিনি গাঁও ভূঁইলৈ সোমাই আহি বানপানীৰ সৃষ্টি কৰে। চতুৰ্থতে, অসমত গছ গছনি কাটি ধ্বংস হোৱাৰ ফলত নদী পাৰ খহনীয়াৰ সৃষ্টি হৈ পাৰৰ মাটি নদ নদীৰ বুকুলৈ উঠি গৈ নদীবোৰ তৰাং হৈ পৰিছে। যি পৰিস্থিতিত নদীসমূহৰ ধাৰণ ক্ষমতা যথেষ্ট পৰিমাণে কমি আহি বানপানীৰ সৃষ্টিত অৰিহণা যোগাইছে। ইয়াৰ আৰু গৰাখহনীয়া কাৰণসমূহ হৈছে, ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনদীসমূহৰ খহনীয়াৰ দিশটো অসমৰ বাবে এক ভয়ংকৰ সমস্যা। বানতকৈ ডাঙৰ আৰু গুৰুত্বপূৰ্ণ সমস্যা হৈছে গৰাখহনীয়া। এই ক্ষেত্ৰত অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰে আজিও দায়িত্ব গ্ৰহণ কৰিব পৰা পৰিস্থিতি হোৱা নাই। প্ৰতি বছৰে বৃহৎ পৰিমাণৰ খেতি মাটি ব্ৰহ্মপুত্ৰ বুকুত জাহ গৈছে। এই সমীক্ষা মতে 1990 চনৰ পৰা 2008 চনলৈ প্ৰতি বছৰে ব্ৰহ্মপুত্ৰই গড়ে
বর্গ কিলোমিটার আর উপনদী সমূহে 38 বর্গ কিলোমিটার ভূমি খহাই নিয়ে। এই এই 18 বছৰ ব্রহ্মপুত্র উত্তর পারে 115 বর্গ কিলোমিটার আর দক্ষিণ পারে 539 বর্গ কিলোমিটার লৈ 1054 বর্গ কিলোমিটার ভূমি ব্রহ্মপুত্র বুকুলৈ নিয়ে। লক্ষণীয় বিষয়টো হল 1912 চনৰ পৰা 1928 চনলৈ চলোৱা এই সমীক্ষা মতে অসমত ব্ৰহ্মপুত্ৰ আছিল 3870 বৰ্গ কিলোমিটাৰ। 1963 চনৰ পৰা 1975 চনলৈ চলোৱা সমীক্ষা মতে ব্ৰহ্মপুত্ৰ বুকুলৈ 4850 বৰ্গ কিলোমিটাৰ। অত্যাধিক খহনীয়াৰ ফলত 2006 চনৰ এই সমীক্ষা মতে ব্ৰহ্মপুত্ৰ হলগৈ 6080 বৰ্গ কিলোমিটাৰ। অসমৰ কৃষি ভূমি এনেকৈ সংকুচিত হৈ অহাৰ পাছতো পাছত বানপানীৰ ফলত কিছুমান মানুহৰ বহুত সমস্যাৰ সন্মুখীন হয়। ইয়াৰ ফলত মানুহৰ ঘৰ দুৱাৰ, কৃষি ভূমি, গছ গছনি, আৱৰ্জনা আদিয়ে যে অকল কাঢ়ি আনে তেনে নহয়, ইয়াৰ লগে লগে কঢ়ি আনে বিভিন্ন ৰোগৰ বীজাণু তথা ৰোগৰ কাৰক। নানা ঠাইৰ পৰা বাগৰি অহা বানপানীয়ে অচিন তথা ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটা অঞ্চলৰ পৰা কঢ়িয়াই আনে ৰোগাক্ৰান্ত জীৱ জন্তু, মৰাশ তথা বিভিন্ন ৰোগৰ বীজাণু। সেয়েহে বানপানী হৈ পৰে বিভিন্ন ৰোগৰ বীজাণু এক উত্তম বাহক, যাৰ ফলত বিভিন্ন ৰোগ, বিশেষকৈ ডায়েৰিয়া সদৃশ ৰোগসমূহ যেনে কলেৰা, গ্ৰহণী আদি বানাক্ৰান্ত অঞ্চলবোৰত সহজে প্ৰাদুৰ্ভাৱ ঘটা দেখা যায়। কিয়নো বিশুদ্ধ খোৱা পানীৰ অভাৱত মানুহ তথা আন জীৱ জন্তুৱে যেতিয়া কলুষিত পানীকে ধৰি খাদ্য সম্ভাৱ গ্ৰহণ কৰে, তেতিয়া ৰোগৰ বীজাণু অতি সহজে দেহত প্ৰৱেশ কৰি ৰোগ সৃষ্টিকাৰক হৈ পৰে আৰু ঠাই বিশেষে মহামাৰীৰ ৰূপ ধাৰণ কৰে। ইয়াৰ উপৰিও পানীৰ পৰা হ'ব পৰা আন ৰোগ যেনে টাইফয়েড, হেপাটাইটিছ এ ইত্যাদি অন্যতম। অন্যহাতে বানপানীৰ পিছত বিভিন্ন কীট পতংগ তথা মহ মাখি আদিবোৰ দ্ৰুত গতিৰে বংশ বৃদ্ধি পাবলৈ ধৰে আৰু ফলত বাহকৰ পৰা হ'ব পৰা ৰোগসমূহ যেনে হালধীয়া জ্বৰ, ডেংগু, মেলেৰিয়া, কলাজ্বৰ আদি গুৰুত্বপূৰ্ণ ৰূপ ধাৰণ কৰে। এনেবোৰ ৰোগৰ ভিতৰত মেলেৰিয়া হৈছে প্ৰধান। মাইকী এনফেলাইটিছ, মহে কামোৰাৰ ফলত বিভিন্ন মানুহৰ বেমাৰ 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 ভুগিবলগীয়া হয়। বানপানীৰ ফলত সামৰণিটো কৈছো, অসমৰ বানপানী নিয়ন্ত্ৰণ কৰিব পাৰিলে আৰু ইয়াৰ জল সম্পদখিনি উপযুক্তভাৱে খটুৱাব পাৰিলে, অৰ্থাৎ জলবিদ্যুৎ উৎপাদন, মৎস্য পালন, যোগাযোগ আদি বৃদ্ধি আদি আঁচনি গ্ৰহণ কৰিব পাৰিলে অসমত বানপানী অসমৰ বাবে অভিশাপ নহয়, অসমৰ তথা ভাৰতবৰ্ষৰ বাবে আশীৰ্বাদ পৰিণত হ'ব। যেনেদৰে একালৰ আমেৰিকাৰ ডুক, টেনিছ নদী আৰু চীনৰ হুৱাংহু নদী আজি দুয়োখন দেশৰ বাবে আশীৰ্বাদ স্বৰূপ হৈ পৰিছে। ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ বানপানী সমস্যাৰ গুৰুত্ব উপলব্ধি কৰি এক পৰিকল্পনা আঁচনি গ্ৰহণৰ জৰিয়তে অসমৰ নদী নৈখন, বিশেষকৈ ব্ৰহ্মপুত্ৰ নদী সঠিকভাৱে নিয়ন্ত্ৰণ কৰিলেহে অসমৰ বানপানী সমস্যাটো পৰা মুকলি হোৱা দিশত এক পথ পোৱা যাব। প্ৰতিটো সমস্যাৰে সমাধানৰ উপায় থকাৰ দৰে অসমত এই প্ৰলয়নকাৰী বানপানীৰ সমাধান বা প্ৰতিকাৰ নথকা নহয়, কিন্তু ইয়াৰ বাবে লাগে মাথো সৎ ইচ্ছা আৰু গঠনমূলক ব্যৱস্থা কাৰ্যকৰী কৰা মানসিকতা। হ'ব দে, থেংক ইউ। থেংক ইউ ছাৰ। নেক্সট ৰিণী খাটনিয়া।
Rini? Sir, I'm a present calling, sir. Oh. দেখা পাইছে না বাৰু আহিছে আহিছে গুড মৰ্ণিং ছাৰ এণ্ড মাই ডিয়াৰ ফ্ৰেণ্ডছ টুডে আই এম গোয়িং টু প্ৰেজেণ্ট দ্য চেমিনাৰ অন দ্য টপিক দ্য ৰোল অফ দ্য অইল এণ্ড কোল ইণ্ডাষ্ট্ৰি ইন দ্য ইকনমি অফ ওচৰলৈ ওচৰ পৰা কওঁ, মাতটো অলপ কম আহিছে। হেল্ল' তই শুনিছেনে মাতটো অলপ কম আহিছে, ওচৰলৈ আহিলোঁ, একো নাই। role of oil and coal industry in the economy of Assam. This seminar paper includes introduction, objectives, methodology, analysis and findings include coal industry, oil industry, then conclusion and reference. The objective the oil and gas industry has both a direct and indirect impact on the domestic economy, with oil and gas prices directly affecting the health of economy as a whole. Oil and gas is incredibly important not only to individuals and business within the United States. Assam is one of the leading producer of crude oil and contributes over 24% of total onshore crude production, which is about 12.18% of total crude production in the country. Assam currently has proven oil reserves of about 1.6 billion tons. As per Director General of Hydrocarbon Sedimentary Basins, Upper Assam Shelf and Assam Arcane Basins, covering an area of 116,000 square kilometer, around 90% of the Upper Assam Shelf has been explored, and currently production of oil and gas is mainly from this basin. Then comes to coal. Coal is one of the most widely exploited fossil fuels in the world. A fossil coal forms when dead plant matter is converted into peat, which is then converted into lignite, then sub-bitumen coal. After that bitumen coal, the lastly enteric. This process involves biological and geological process that take place over time. Coal is one of the key natural resources of Assam. It is estimated that Assam has about 371 million tons of coal reserves. Assam coal has high calorific value, low ash content, high percentage of sulfur and low oxygen content. On the basis of chemical composition and physical characteristics, Assam coals are classified as the sub-bituminous type. The objective of the paper is to study the role of oil and coal industry in the Assam and to analyze briefly the impact of the oil and coal industry in Assam. We use the method. This paper is an analytical paper based on the secondary sources. The information collected are from various websites. The study is descriptive as well as analytical in nature. Now, the analysis and findings of coal industry.
This is the prime source of energy and is the most abundant fossil fuel resources in our country. The nation's endeavor has been only partly successful in locating the exploiting coal in the northeastern region, and much is yet to be done. Assam, one of the major states of this region, possesses moderate rivers of coal. The northeastern coal fields office is Margherita in the Upper Assam district of Tinsukia. Coal was discovered in the northeastern region more than 2500 years ago. Systematic mining of coal was started only in 1888 by the erstwhile A.R. Antico. Mining was first started at Makum Coalfields near Margherita. Coal shares over 61.6% of total commercial primary energy sources in India, and hence coal is essential for development and progress of the nation. Assam coal history is Assam was first recorded by British surveyor Lieutenant Wilcox in 1825, and this is the Assam Company, which was involved in tea cultivation, started to extract coal for their own requirement. The incorporation of Assam Railways and Trading Company is in 1881 resulted in opening up of the coal fields of the Makum area. So this is a history of coal in Assam. I skip this, and this is the hence the coal bearing areas include the Thor and Garampani. Coal is also found in Singimari area of Dhubri district of Assam. The coal fields extends over an area 1 kilometer long and 400 meter wide. Here is a table of district-wise coal production data. There's a Lido OCP. It is in Tinsukia. In 2016-17, it produces 70.005%, and it is to 23.688 in 2017 to 18, and 18 to 19 it's 1.968. As it is, all the data are here. It's Tipong produces 3.033%, and 2016 to 17 and 17 to 18 it produces 3, but in 2018 to 19 it is not producing any coal. We can see the various data here. Now we come to the oil industry. The oil and gas industry is defined to include exploration, extraction, transportation, and processing of crude oil and natural gas. Exploration can be generally thought of as the process of finding mineral resources. Extraction is the process of developing and recovering mineral resources. Oil and gas extraction comprises operating and or developing oil and gas field properties. Such activities may include exploration for crude petroleum and natural gas, drilling, completing and equipping wells, operating separators, emulsion breakers, distilling equipment and fuel gathering lines for crude petroleum and natural gas, and all other activities in the preparation of oil and gas up to the point of shipment from the production, the producing property. About 15% of India's crude oil output comes from Assam. It has close to 1.5 billion tons of crude oil and about 160 billion cubic meters of natural gas reserves. Along with the main refinery at Digboi, three other refineries have helped energy production in Assam. Assam is a major producer of crude oil and natural gas in India. It was placed as the second in the world.
Asia's first successful machine, mechanically drilled oil well was drilled in Makum way back to 1867. The second oldest oil well in the world still produces crude oil. Most of the oil fields of Assam are located in the Upper Assam region of the Brahmaputra Valley. Assam has four oil refineries located at Guwahati, Digboi, Numaligarh, and Bongaigaon with a total capacity of 7 million tons per year. The state is richly endowed with mineral resources and is a major contribution factor for industrial performance. During the year 1617, mineral production in the state increased against the lower production of minerals during 2015 to 16, except petroleum crude oil. Here's a table. In 2009 to 10, coal produces 1,203, crude oil 4,738, and natural gas 2,476, limestone 402, sulfur. Conclusion. Go to the conclusion part. Oil's benefits have not been limited to its employees alone, but it has immensely contributed to the growth of Assam. Oil has also played a significant role in skill development and mass further boost-up initiatives in the sector for the youth. The state government has signed a rupees 10,000 crore with oil recently at the Advantage Assam Global Investor Summit, which would give an added inputs to the state's resilient economy. Coals in the Northeast India are characterized by high sulfur and volatile matter contents that exhibit more potential harmful impacts. Extra efforts are required to manage these coals to reduce its environmental impacts in the region. More studies need to be done in the field of assess that the impact of coal mining on biodiversity, soil, air, surface, and groundwater in Northeast India. Effort should be made to do further research on developing effective, low-cost, and environmentally friendly technologies to clean coal and to use these techniques in the field. Further, it is essential to encourage and emphasize on alternative clean source of energy to meet future energy demands. Thank you, sir. Thank you, Renu. Rini, thank you, Rini. Next, Akanksha Kashyap. Okay. 7 minutes. Try to conclude it 7 minutes because time is running out. Okay, sir. Good morning, sir. Good morning, everyone. Hunis, no? Yes. Okay, sir. Today's my seminar topic is cane and bamboo industry, food processing industry, handloom and handicraft industries, and bell material industries of Assam, and the opportunities and challenges of these industries. Now, seminar first introduction of the Assam is situated at the northeastern Himalayan sub region of India. In spite of having huge development potential, the economy of Assam remains underdeveloped as it characterized by poverty, underutilized manpower, and untapped natural resources. The economy of the state is depending too much on agriculture. In Assam, cultivator and agricultural laborers together
account for 64.0% of the total working population, whereas workers of manufacturing and household industries constitute only 2.8% of the total workers of the state. The state of Assam is very famous for cane and bamboo industries of the ancient of the town, the present day of the society. যিহেতু অসমখন এখন আণ্ডাৰ ডেভেলপ ইকনমিৰ আণ্ডাৰতে আছে আৰু অসমত যিবিলাক বাঁহৰ বেতৰ উদ্যোগ আৰু কাঁহ শিল্প বা বেল মেটেৰিয়েলছ আৰু হস্ততাঁত শিল্প এইবিলাকে চৰি ক'ব গৈছে নেকি এইবিলাকে অসমৰ ইকনমিখন যিহেতু ৰিপ্ৰেজেণ্ট কৰি আছে এতিয়া আমি নেক্সট আছে আমাৰ পেপাৰখনৰ যিবিলাক অবজেক্টিভ আছে এইবিলাক হৈছে অবজেক্টিভবিলাক টু দ্য নো এবাউট দ্য বেম্বো এণ্ড কেন ইণ্ডাষ্ট্ৰিজ অফ আছাম টু নো দ্য ইকনমিক কণ্ট্ৰিবিউচন অফ বেম্বো এণ্ড কেন ইণ্ডাষ্ট্ৰিজ অফ আছাম টু নো দ্য অপৰচুনিটিজ এণ্ড চেলেঞ্জেছ অফ বেম্বো এণ্ড কেন ইণ্ডাষ্ট্ৰিজ অফ আছাম টু নো এবাউট দ্য ফুড প্ৰচেচিং ইণ্ডাষ্ট্ৰিজ অফ আছাম এণ্ড ইটছ কণ্ট্ৰিবিউচন অফ আছাম ইকনমি এণ্ড ইটছ চেলেঞ্জেছ এণ্ড অপৰচুনিটিজ নেক্সট দ্য হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰিজ অফ আছাম দ্য ইকনমিক কণ্ট্ৰিবিউচন অফ হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰিজ অফ আছাম এণ্ড দি হেণ্ডিক্ৰাফ্ট এণ্ড হেণ্ডলুম ইণ্ডাষ্ট্ৰিজ অপৰচুনিটি অফ আছাম and next we know the about bell material industries of Assam and its economic contribution and its opportunity and challenges next ase methodology paper khon amar secondary data use kora hoise aru ami bibhinno dhoronor website or jitu internet or website ase ebilakor pora aru table graph aru books or pora secondary data bilak collect kori seminar khon banaisu etia first ase cane and bamboo industry upor bamboo based crop is mainly in the household industry of occupies an important place among the handicraft of the state আমি সহজভাৱে ক'বলৈ গ'লে কি হয় বাঁহ অসমৰ সকলো ঠাইতে পোৱা যায় আৰু যিবিলাক বাঁহৰ শিল্প আছে ন বাঁহৰ পৰা যিবিলাক নিৰ্মিত মানে সা সঁজুলি আছে সেইবিলাক অসমৰ প্ৰতিখন থলুৱা ঘৰত দৈনন্দিন ব্যৱহাৰ হৈ আহে আমাৰ এই বাঁহৰ ইকনমিক কণ্ট্ৰিবিউচন আছে বহুতখিনি কণ্ট্ৰিবিউচন আছে লেবাৰ কি কয় এমপ্লয়মেণ্টৰ কাৰণে মানুহক সুবিধা দিয়ে মেইনলি বেম্বো ইণ্ডাষ্ট্ৰিবিলাক যিবিলাক ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি আছে ন এইবিলাক আছে নগাঁও দৰং কাছাৰ কাৰ্বি আংলং বোকাজান নগাঁও এইবিলাকত দেখা যায় তেনেকৈ অসমৰ বাঁহ শিল্পৰ লগতে বেত শিল্পই অসমৰ ইকনমিটো মানে ৰিপ্ৰেজেণ্ট কৰি আছে আৰু অসমত প্ৰায় গোটেই ভাৰতবৰ্ষতে বেত বুলি ক'লে 60 প্ৰকাৰমানৰ বেত পোৱা যায় 60টা প্ৰজাতিৰ মানে আৰু অসমত তাৰে 20টা প্ৰজাতি পোৱা যায় আৰু আৰু অসমত যথেষ্ট ডাঙৰ ডাঙৰ বেতৰ শিল্প নিৰ্মাণকাৰী উদ্যোগ আছে এইবিলাক মেইনলি আছে নৰ্থ কাছাৰ হিলছ নগাঁও লখিমপুৰ কাৰ্বি আংলং কাছাৰ এইবিলাকত আৰু নেক্সট আমি যিবিলাক অসমত মানে বাঁহ আৰু বেত শিল্পৰ যিবিলাক অপৰচুনিটিজ আছে ন এইবিলাক হৈছে টু প্ৰমোট এমপ্লয়মেণ্ট এণ্ড প্ৰডাক্ট অফ দ্য কেন এণ্ড বেম্বো ইণ্ডাষ্ট্ৰি যিহেতু অসমত বাঁহ আৰু বেত পৰ্যাপ্ত পৰিমাণে পোৱা যায় সেইকাৰণে এইবিলাক ইণ্ডাষ্ট্ৰিয়ে কি কৰে অসমৰ নিবনুৱাসকলক কৰ্ম সংস্থাপনৰ সুযোগ দিয়ে
এমপ্লয়মেণ্ট প্ৰভাইড কৰে। আমি টেবুল এখনত দেখাইছিলোঁ, টেবুল শ্বোজ দ্য এমপ্লয়মেণ্ট এণ্ড প্ৰডাকশ্যন অফ দ্য বেম্বো কেন ইণ্ডাষ্ট্ৰিজ অফ আছাম 2014ৰ পৰা 2018লৈকে দেখুওৱা হৈছে। ইয়াত 2014ৰ পৰা 15লৈকে আছে ৱৰ্কিং চেণ্টাৰ আছিলে 500টা, টোটেল এমপ্লয়মেণ্ট আছিলে 4988 আৰু প্ৰডাকশ্যন হৈছিলে লাখত হৈছিলে 152.00। 2015-16তো ৱৰ্কিং চেণ্টাৰ আছিলে 500 আৰু টোটেল এমপ্লয়মেণ্ট আছিলে 4950 আছিলে আৰু ভেলু অফ প্ৰডাকশ্যন আছিলে 153.90। 2016-17ত 500 চেণ্টাৰ আছিলে 4950 আৰু ভেলু অফ প্ৰডাকশ্যন আছিলে 165.00 লাখ। 2017-18ত ৱৰ্কিং চেণ্টাৰ আছিলে 500 আৰু টোটেল এমপ্লয়মেণ্ট আছিলে 5000 আৰু প্ৰডাকশ্যন আছিলে 170.00। নেক্সট আমি এই ডাটা চাৰ্টখনত যিবিলাক ডাটা দেখাইছিলোঁ ন, এইখন আমি ডায়েগ্ৰামৰ সহায়ত দেখুৱাইছোঁ। নেক্সট আমাৰ অপৰচুনিটি নেক্সটটো হৈছে টু দ্য এক্সামিন দ্য এষ্টিমেট অফ ইনকাম জেনেৰেশ্যন এক্টিভিটিজ অফ কেন এণ্ড বেম্বো ইণ্ডাষ্ট্ৰিজ। কি কৈছে, বেম্বো আৰু কেন ইণ্ডাষ্ট্ৰিজ যিহেতু এমপ্লয়মেণ্ট প্ৰভাইড কৰিছে আৰু সেইকাৰণে এমপ্লয়মেণ্ট প্ৰভাইড কৰাৰ লগে লগে জনসাধাৰণৰ যিটো ইনকামৰ চ'ৰ্চ হয় ন, সেইটো মানে বৃদ্ধি কৰিছে। আমি আকৌ এখন টেবুল আৰু ডায়েগ্ৰামৰ সহায়ত দেখাইছোঁ। নেক্সটটো হৈছে টু প্ৰভাইড স্কিল আণ্ডাৰগ্ৰেজুৱেট এণ্ড এৱেৰনেছ টু এণ্টাৰপ্ৰিনিয়াৰ্ছ আৰ্টিচিয়ান টেকনিচিয়ানছ ট্ৰেইনাৰ্ছ এণ্ড আদাৰ্ছ। কি কৰিছে, যিবিলাক লোকে মানে এইবিলাক বাঁহ আৰু বেতৰ শিল্প কাম কৰে তেওঁলোকক মানে যিসকলে কৰিব জানে তেওঁলোকৰ আণ্ডাৰত তেওঁলোকৰ স্কিলটো ডেভেলপ হোৱাত সহায় কৰিছে আৰু আনেও জনাত মানে এইটো সহায় কৰিছে। টু প্ৰমোট পটেনচিয়েল অফ কেন এণ্ড বেম্বো ইণ্ডাষ্ট্ৰিজ, আছাম ইজ এ হাইলি ৰিচোৰ্চফুল ষ্টেট বাট ষ্টিল ডিউ দ্য শ্ল' পেচ অফ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট ইন দ্য হেম্পাৰিং দ্য ইকনমিক চিটুৱেশ্যন। হাউ এভাৰ, আছাম হেজ দ্য হায়েষ্ট কনচেনট্ৰেশ্যন অফ দ্য বেম্বো হেভিং হাই পটেনচিয়েল ফৰ কমাৰ্চিয়েলাইজেশ্যন। দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন প্ৰডিউচ নিয়াৰলি 60% অফ দ্য ট'টেল বেম্বো এণ্ড প্ৰডাক্টছ ইন দ্য কাণ্ট্ৰি। কি কৈছে, গোটেই ইণ্ডিয়াখনৰ ভিতৰত প্ৰায় 60% যিবিলাক বেম্বো এণ্ড বেট মেটেৰিয়েলছ আছে ন, কেন মেটেৰিয়েলছ আছে, এইবিলাক অসমতে প্ৰডিউচ হয় বুলি কৈছে। আৰু এই ইণ্ডাষ্ট্ৰিবিলাকৰ কিছুমান চেলেঞ্জেছ আছে, চেলেঞ্জেছবিলাক হৈছে টু লেক চৰি দ্য লেক অফ ইনফ্ৰাষ্ট্ৰাকচাৰেল ফেকালিটিছ, ফাইনেন্সিয়েল কনষ্ট্ৰেইনছ, লেক অফ টেকনলজি, মাৰ্কেটিং প্ৰব্লেমছ, লেক অফ এডিকুৱেট নলেজ অৰ এণ্ড ইনফৰ্মেশ্যন, লেক অফ ৰ মেটেৰিয়েলছ, লেক অফ লিগেল প্ৰব্লেমছ, এইবিলাক। নেক্সট আছে আমাৰ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজ। ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজ অসমৰ যিহেতু অসমত বিভিন্ন ধৰণৰ খাদ্য শস্য যিহেতু উৎপাদিত হয়, যেনে ৰাজ্যখনত মুঠতে কি হয় 40% গাখীৰ, আটা, চাহ, মছলাজাতীয় এইবিলাক উৎপন্ন হয় আৰু যথেষ্ট পৰিমাণে ৰাজ্যখনৰ এই ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিবিলাকো স্থাপন হৈছে। বিশেষকৈ এইবিলাক কামৰূপত আছে, নলবাৰী, বৰপেটা এনে এইবিলাক ডিষ্ট্ৰিক্টত আছে। আৰু ইয়াৰ অপৰচুনিটিজবিলাক হৈছে ৰিচোৰ্চেছ, যিবিলাক আমাৰ ৰিচোৰ্চেছ আছে ন খাদ্য শস্যৰ, সেইবিলাক মানে ফুলি ইউটিলাইজ কৰিবলৈ সক্ষম হৈছে। আৰু গভমেণ্টে ইয়াৰ কাৰণে কিছুমান স্কিল চৰি পলিচিজ লৈছে, কেনেধৰণে খাদ্য উৎপাদনটো বৃদ্ধি কৰিব পাৰি, কেনেধৰণে এক্সপৰ্ট ইম্পৰ্টত সহায় কৰিব পাৰে, এনেধৰণৰ কিছুমান স্কিল লৈছে। নেক্সট হৈছে
এণ্টাৰপ্ৰেনিয়াৰ যিবিলাক উৎপাদনকাৰী আছে সেইবিলাকক সহায় হোৱাকৈ কিছুমান নীতি গ্ৰহণ কৰিছে। এতিয়া প্ৰেজেণ্টলি বহুত আছে, খালি আছে ইয়াত হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্টৰ বিষয়েও আছে, তাৰপিছতে বেল মেটেৰিয়েলছৰ বিষয়ে আছে। আৰু কনক্লুজনলৈ আহিছোঁ। কনক্লুজনত আছে, দিছ পেপাৰ গিভছ এ ক্লিয়াৰ পিকচাৰ এবাউট দ্য ষ্টেট অফ এছেচমেণ্ট অফ দ্য ফেইলিয়াৰ অফ দ্য কেন এণ্ড বেম্বো ইণ্ডাষ্ট্ৰিজ, ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি, হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰি এণ্ড বেল মেটেৰিয়েলছ ইন আছাম। দিছ মেটেৰিয়েলছ আৰ ওৱান অফ দ্য অল্টাৰনেটিভ টু কনজামচন অফ এনভাইৰনমেণ্টেল গুডছ। দিছ প্ৰডাক্টছ আৰ ইক' ফ্ৰেণ্ডলি এণ্ড দ্য কেন দাছ প্ৰজেক্ট দ্য গ্ৰীণ প্লেন। It provides the employment and increasing market of northeastern region. If we will use proper technology to improve this sector, then it will develop the economic and sociological structure of the northeastern region. Thank you, sir. Aru mane mor seminar ekhon jodi check kore na tat aru bhalke pabo aru manke beshi nai somoy kom jehetu. Thank you, sir. হেল্ল' ছাৰ, শুনিছে? পূৰৱী বৰা নেক্সট, পূৰৱী বৰা। অঁ ছাৰ। স্যার ওলাইছে নে স্পিকার? ওলাইছে। গুড মর্নিং স্যার, গুড মর্নিং এভরিওয়ান। টুডে দ্য টপিক অফ মাই প্রেজেন্টেশন ইজ বর্ডার এরিয়া ডেভেলপমেন্ট ইন আসাম, ইটস চ্যালেঞ্জেস এন্ড কনসিকোয়েন্সেস। Introduction. The Border Area Development Program was introduced in 1993 to 94 as a centrally sponsored scheme. BADP aims at meeting special development needs and well-being of the people living in remote and inaccessible areas near the international boundary. Assam shares interstate boundaries with Arunachal Pradesh, Nagaland, Manipur, Mizoram, Tripura, Meghalaya, and West Bengal, covering a length of over 2,743.1 kilometers. কোনো এটা অঞ্চল বা দেশৰ অৰ্থনৈতিক বিকাশৰ স্তৰবোৰ নিৰ্ণয় কৰাৰ ক্ষেত্ৰত এই সীমান্ত অঞ্চল অঁ ছাৰ অকল অবজেক্টিভছ আৰু ফাইণ্ডিংছ খিনি কৰ, বাকীখিনি নালাগে। অঁ ছাৰ, মানে সীমান্ত অঞ্চল উন্নয়ন মানে কোনো এটা অঞ্চল বা দেশৰ অৰ্থনৈতিক বিকাশৰ স্তৰ নিৰ্ণয় কৰাৰ ক্ষেত্ৰত সীমান্ত অঞ্চল উন্নয়নে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। এই সীমান্ত অঞ্চল উন্নয়নটো ভাৰতবৰ্ষত সপ্তম পঞ্চবাৰ্ষিক পৰিকল্পনা কালৰ পৰাই মানে কাৰ্যসূচী হাতত লৈছিলে আৰু পৰৱৰ্তী সময়ত ইয়াক 1993-94 চনত এই অষ্টম পৰিকল্পনাৰ কালত পুনৰ হাতত লৈছিলে। আৰু ইয়াৰ অবজেক্টিভবোৰ হৈছে টু নো দ্য হোৱাট ইজ BADP, টু নো দ্য বৰ্ডাৰ ডেভেলপমেণ্ট এক্টিভিটিজ ইন আসাম, টু নো এবাউট চ্যালেঞ্জেস এন্ড কনসিকুয়েন্সেস অফ BADP ইন আসাম, টু নো এবাউট ওয়ার্কস পারমিসিবল আন্ডার দ্য BADP।
border area and the state of Assam has three international border segments. অসমৰ আন্তৰ্জাতিক সীমান্তক মেইনলি তিনিটা অংশত ভগোৱা হৈছে। এইকেইটা হৈছে ৱেষ্টাৰ্ণ আছাম বাংলাদেশ বৰ্ডাৰ, নৰ্থ ৱেষ্টাৰ্ণ আছাম ভূটান বৰ্ডাৰ আৰু ছাউথাৰ্ণ আছাম ভূটান বৰ্ডাৰ। আৰু অসমত মেইনলি ধুবুৰী, বাক্সা, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি, ছাউথ শালমৰা, মানকাছাৰ, কৰিমগঞ্জ এই আঠখন ডিষ্ট্ৰিক্টত এই প্ৰগ্ৰামটোৱে কভাৰ কৰি আছে। আৰু এই সীমান্ত অঞ্চল উন্নয়ন কাৰ্যসূচীখনে অসমত কিছুমান ষ্টেপ হাতত লৈছিলে, যেনে আইডেণ্টিফিকেশ্যন এণ্ড প্ৰটেকশ্যন অফ বৰ্ডাৰ টু কণ্ট্ৰল ফ্লাড এণ্ড ইৰোজন, ইম্প্ৰুভমেণ্ট অফ ট্ৰেন্সপৰ্ট এণ্ড কমিউনিকেশ্যন ছিষ্টেম, এডুকেশ্যন, ড্ৰিংকিং ৱাটাৰ, এইবোৰৰ ক্ষেত্ৰত কিছুমান ষ্টেপ হাতত লৈছিলে যাতে সীমান্ত অঞ্চলবোৰ যাতে উন্নয়ন কৰিব পাৰে তাৰ বাবে। আৰু এলোকেশ্যন ৰিলিজ আণ্ডাৰ বি এ ডি পি ইন আছাম, ইয়াত এই বি এ ডি পিখনৰ আণ্ডাৰত আমাৰ অসমত মেইনলি কনষ্ট্ৰাকশ্যন অফ স্কুল বিল্ডিংছ, কনষ্ট্ৰাকশ্যন অফ পাব্লিক হেল্থ চেণ্টাৰ, ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ড্ৰিংকিং ৱাটাৰ ফেচিলিটিছ, এইবোৰৰ ক্ষেত্ৰত কিছুমান অনুমোদন আগবঢ়াইছিলে বি এ ডি পি আণ্ডাৰত আমাৰ অসমলৈ। ইয়াত টেবুলখনত দেখুওৱা হৈছে 1993-94 চনৰ পৰা দিয়া আছে এলোকেশ্যন 3.91, ৰিলিজ 3.91, তেনেকে 2010ৰ পৰা 11লৈকে দেখুওৱা হৈছে। আৰু ইণ্টাৰষ্টেট বৰ্ডাৰ এৰিয়াজ ডেভেলপমেণ্ট প্ৰগ্ৰেমখন ফাৰ্ষ্ট 7-5 ইয়াৰ প্লেন 1985-90 এই সময়ছোৱাত আহিছিলে। ইয়াৰ মেইন অবজেক্টিভ বুলি ক'বলৈ গ'লে ৰাজ্যৰ মানে সাংবিধানিক সীমাৰ পৰা মিনিমাম 10 কিলোমিটাৰ দূৰত্বৰ সকলো বেকৱাৰ্ড এৰিয়াক মুখ্য সুবিধাবোৰ যাতে প্ৰদান কৰিব পাৰে। আৰু ইয়াৰ আণ্ডাৰত কিছুমান কাম হাতত লৈছিলে ৱৰ্ক পাৰ্মিচিবল আণ্ডাৰ দ্য বি এ ডি পি, ৰোডছ এণ্ড ব্ৰিজছৰ ক্ষেত্ৰত লৈছিলে কনষ্ট্ৰাকশ্যন এণ্ড আপগ্ৰেডেশ্যন অফ ৰোডছ, কনষ্ট্ৰাকশ্যন অফ ব্ৰিজ এণ্ড কালভাৰ্টছ, তেনেকৈ হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ, এডুকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ, এগ্ৰিকালচাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ, স্পৰ্টছ ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত এনেকৈ কিছুমান ৱৰ্কছ হাতত লৈছিলে। ইয়াৰ কিছুমান নীতিও আছে। এই প্ৰজেক্টটোৱে মেইনলি গাঁও আৰু চহৰসমূহত সমানে গুৰুত্ব প্ৰদান কৰিব লাগে। এই ক্ষেত্ৰত বৰ্ডাৰ গাৰ্ডিং ফ'ৰ্চ অৰ্থাৎ সীমা সুৰক্ষা আঁচনিয়ে ভূমিকা গ্ৰহণ কৰিছে। আৰু ইয়াত সৰ্বাংগীন উন্নয়নৰ বাবে বি এ ডি পিৰ দুটা অংগ আছে, ছেটুৰেশ্যন অফ বেনিফিচাৰিজ এণ্ড দ্য ক্ৰিয়েশ্যন অফ এন ইনফ্ৰাষ্ট্ৰাকচাৰ ইন বৰ্ডাৰ এৰিয়াজ বাই দ্য কভাৰেঞ্চ অফ ভেৰিয়াছ গভৰ্ণমেণ্ট স্কিম, বি এ ডি পি ফৰ ফিলিং আপ দ্য গেপছ টু এচিভ ডিজায়াৰ লেভেল অফ ডেভেলপমেণ্ট, মানে বিভিন্ন চৰকাৰী আঁচনিৰ দ্বাৰা যাতে স্বচ্ছ হিতাধিকাৰী আৰু আন্তঃগাঁথনিমূলক মানে আন্তঃগাঁথনিমূলক উন্নয়ন কৰিব পাৰে তাৰ কিছুমান নীতি গ্ৰহণ কৰিছিলে। আৰু এই বৰ্ডাৰ এৰিয়া ডেভেলপমেণ্ট প্ৰগ্ৰামখনৰ কিছুমান প্ৰভাৱো পৰিছে। ইয়াত বি এ ডি পিয়ে ষ্টাডিং দ্য একচুৱেল পজিশ্যন অফ দ্য ছ'চিঅ' ইকনমিক প্ৰফাইল, অৰ্থাৎ মানে নিবাসীসকলৰ সামাজিক আৰু আৰ্থিক দিশৰ যিটো মানে বাস্তৱিক স্থিতি, সেই তাৰ ওপৰত অধ্যয়ন কৰাৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলাইছে। অথবা ডেভেলপমেণ্টৰ ওপৰত লেভেল অফ ডেভেলপমেণ্ট, এমপ্লয়মেণ্ট ষ্টেটাছ অফ ৱমেন এণ্ড ফেমিলি ইনকাম, এইবোৰৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলোৱা দেখা গৈছে। আৰু কনক্লুজনত এই আঁচনিবোৰৰ কাৰণে বহুতো মানুহে আনচেটিছফাই হৈ আছে। এ লাৰ্জ নাম্বাৰ অফ পিপুল আনচেটিছফাই উইথ দ্য স্কিম, কমপ্লেইন অফ ইনএডিকুৱেট ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ফিল ইনচিকিউৰ, দেয়াৰ আৰ ছেভাৰেল ৰিজনছ ফৰ দ্য ফেইলাৰ অফ দিছ স্কিম, মানে বহুত সংখ্যক মানুহে আনচেটিছফাই হৈ আছে, ইনচিকিউৰ ফিল কৰিছে, কাৰণ ইয়াত অপৰ্যাপ্ত আন্তঃগাঁথনি, তাৰপিছত মানুহবিলাকে মানে অসুৰক্ষিত নিচিনা অনুভৱ কৰে। আৰু ইয়াৰ মেইন কাৰণকেইটা হৈছে ছেভাৰেল ৰেষ্ট্ৰিকশ্যন আউট ইন প্লেচ বাই দ্য বি এ ডি পি প্ৰগ্ৰেম, ৰেষ্ট্ৰিকশ্যনৰ কাৰণে পলিটিকেল ইণ্টাৰফিয়েঞ্চ, কৰাপশ্যন, মেগাৰ ফাণ্ডছ, এইবোৰৰ কাৰণেও এই কাৰ্যসূচীখন মানে ফেইলাৰ হৈছে।
সেয়েহে গভৰ্ণমেণ্ট অফ দ্য ইণ্ডিয়া টু কনচিডাৰ চুইটেবল এনহান্সমেণ্ট অফ এলোকেশ্যন আণ্ডাৰ বি এ ডি পি ফ্ৰম ষ্ট্ৰেটেজিক পইণ্ট অফ ভিউ এণ্ড অলছ' টু এচিভ বেলেঞ্চ ডেভেলপমেণ্ট ইৰেচপেক্টিভ অফ লোকেশ্যন অফ দ্য এৰিয়া। সেয়েহে গভৰ্ণমেণ্টে লক্ষ্য ৰাখিব লাগে যাতে বি এ ডি পিৰ আণ্ডাৰত সীমামূৰীয়া অঞ্চলবোৰত থকা মানুহবোৰে যাতে মানে ছিকিউৰ ফিল কৰে, যাতে সিহঁতি ইনচিকিউৰ ফিল নকৰে, যে উপযুক্ত বৃদ্ধি বিকাশৰ বাবে যাতে অনুমোদন আগবঢ়াব পাৰে আৰু দেশখন যাতে সামৰিক দৃষ্টিৰ ক্ষেত্ৰতো যাতে বিকাশ লাভ কৰে তাৰ প্ৰতিও মানে চকু দিব লাগে। থেংক ইউ ছাৰ। থেংক ইউ পূৰৱী। নাও প্ৰিয়ংকা গুপ্তা। স্ক্ৰীণটো দেখিছেনে? দেখিছো। গুড মৰ্ণিং ছাৰ, গুড মৰ্ণিং এভৰিওৱান। মোৰ টপিকটো আছে জুট হৰ্টিকালচাৰ এণ্ড ছেৰিকালচাৰ প্ৰডাকশ্যন ইন আসাম। টু সে এবাউট ইন্ট্ৰডাকশ্যন, ইন্ট্ৰডাকশ্যন কব লাগে, অবজেক্টিভস এণ্ড ফাইন্ডিংস, অবজেক্টিভস এণ্ড ফাইন্ডিংস কলে হ'ল। ছাৰ মই তেনেকে লিখা নাছিলোঁ। অবজেক্টিভ নাই নেকি? সমো সেমিনার পেপারখনত লিখিছিলে, প্রেজেন্টেশনত তেনেকে লিখা নাই। জুট প্রোডাকশন ইন আসাম, জুট ইজ ওয়ান অফ দ্য চিপেস্ট, স্ট্রংগেস্ট এন্ড মোস্ট ভার্সেটাইল অফ অল ন্যাচারাল ফাইবার্স এন্ড ইজ সেকেন্ড অনলি ইন কটন ইন অ্যামাউন্ট প্রোডিউস এন্ড ভ্যারাইটি অফ ইউজ। Jute is often called the golden fiber because of its color. Assam alone produces 1.6 million bales of jute. Nogaon, Gualpara, Borpeta and Dorong district are the main jute producing district of Assam. Based on the raw material alone, it is estimated that Assam can run about 15 jute mills in the state. Cultivation area for jute in Assam financial year 2009 to 2019 65.4 metric ton jute produce kara hoise aru 2010 70.3 2011 67.3 Horticulture production in Assam. Horticulture describes the cultivation of nuts, fruits, vegetables and flower. Horticulture sector in Assam deals with the following crops and activities: fruit, vegetable, spices, floriculture, potato, onion, medicine and mushroom cultivation and fruit and vegetable preservation and processing. Sericulture production in Assam. Sericulture is a major cottage industry in Assam. Assam was well known for the production of high quality silk since ancient times. Assam is the third largest silk producing state in the country, having potential for producing of three varieties of silk: golden muga, white pat and airy silk. Assam alone produce 2012.70 metric tons of airy silk and 118.04 metric tons of muga silk and 23.40 metric tons malbari silk during the year 2003 to 2014. Types of Assam silk is like golden muga, white pat, airy silk. Thank you. Thank you. Thank you Priyanka. Next Ananya ulai gol niki, Bandana Devnath.
গুড মৰ্ণিং ছাৰ এণ্ড গুড মৰ্ণিং এভৰি ওৱান। ছাৰ শুনা গৈছে নেকি? মোৰ ছেমিনাৰৰ টপিকটো হ'ল ট্ৰেণ্ড এণ্ড পেটাৰ্ণ অফ এগ্ৰিকালচাৰ প্ৰডাকশ্যন ইন আসাম, অসমৰ কৃষি উৎপাদনৰ গতিবিধি। আৰু ছেমিনাৰৰ হেৰি উদ্দেশ্যখন হ'ল টু ষ্টাডি দ্য ট্ৰেণ্ডছ এণ্ড পেটাৰ্ণ অফ এগ্ৰিকালচাৰ প্ৰডাকশ্যন ইন আসাম, টু ষ্টাডি দ্য লেণ্ড ইউটিলাইজেশ্যন, টু এক্সপ্লেইন দ্য কেচেছ অফ ল' এগ্ৰিকালচাৰেল প্ৰডাক্টিভিটি ইন আসাম। আমি জানো সকলোৱে যে অসম প্ৰধানত গ্ৰাম্য প্ৰধান ৰাজ্য আৰু অসমৰ অধিকাংশ লোকে গাঁৱত বাস কৰে। মুঠ জনসংখ্যাৰ 85.92% লোক গাঁৱত থাকে আৰু তেওঁলোকৰ প্ৰধান জীৱন নিৰ্বাহৰ পদ্ধতি কৃষি। সেয়েহে অসমৰ অৰ্থনীতিৰ দিশটো মূলত কৃষিৰ ওপৰতে নিৰ্ভৰশীল। অসমৰ অৰ্থনৈতিক পৰিকল্পনা কৃষিৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয়। অসমত কৃষিজাত দ্ৰব্য প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হয়, খাদ্য শস্য যেনে ধান, ঘেঁহু, দাইল আৰু মাকৈ, আৰু বাণিজ্য শস্য যেনে কপা, চাহপাত, মৰাপাট আদি। অসমত 2001 আৰু 2002 চনৰ পৰা 2010 আৰু 11 চনলৈ অসমৰ মুঠ খাদ্য শস্য উৎপাদনৰ গতিধাৰাৰ পৰা দেখা যায় যে মুঠ ধান উৎপাদনত 3,854,000 টনৰ বিপৰীতে 2,506 চনত 3,552,000 টন হয়। আৰু 2006 আৰু 2007 চনত ইয়াৰ পৰিমাণ হ্ৰাস পায় 2,916,000 টন হয়। 2007 আৰু 2008 চনৰ পৰা 2010-11 চনলৈ ইয়াৰ পৰিমাণ ক্ৰমান্বয়ে বৃদ্ধিও পায়। ঠিক একেদৰে মুঠ খাদ্য শস্য উৎপাদনৰ ক্ষেত্ৰতো 2001 আৰু 2002 চনত 4,023 টনৰ পৰা 2004-05 চনত 3,617 টনলৈ হ্ৰাস পায়। আৰু 2006 আৰু 2007 চনত 3,060 টনৰ পৰা 2008-09 চনত 4,142 হাজাৰ টন হয়। 2010-11 চনত 5,178 টন হয়। ক্ৰমান্বয়ে 2001 আৰু 2002 চনৰ তুলনাত 2010-11 চনত উৎপাদনৰ পৰিমাণ বৃদ্ধি পায়। গতিধাৰা তালিকাখনৰ পৰা দেখা গৈছে যদিও বৃদ্ধি পায় কিন্তু বিভিন্ন কাৰণত অসমত কৃষি উৎপাদনৰ পৰিমাণ হ্ৰাস পোৱাও দেখা যায়। কেইটামান কাৰণ যেনে বানপানী, বৰ্তমান প্ৰায় প্ৰতি বছৰে বানপানী হোৱা দেখা যায় অসমত। সেয়েহে অসমৰ উৎপাদনৰ পৰিমাণো প্ৰভাৱ উৎপাদনৰ কৃষি উৎপাদনৰ পৰিমাণত প্ৰভাৱ পেলায়। আৰু আন কিছুমান কাৰণ যেনে মাটিৰ উৰ্বৰতা হ্ৰাস, মাটিত বিভিন্ন ধৰণৰ সাৰৰ প্ৰয়োগ কৰা হয় সেয়েহে মাটিৰ উৰ্বৰতা হ্ৰাসো হয়, সেইকাৰণে উৎপাদনৰ পৰিমাণ কম হয়। আৰ্থিক সাহাৰ্যৰ সীমাবদ্ধতাও দেখা যায়, যেনে কৃষি লোন আৰু আদি লোনৰ ক্ষেত্ৰত বেংকৰ সুবিধা বহুত কম পায় গাঁও অঞ্চলৰ লোকসকলে, তেওঁলোকৰ সেইকাৰণেও কিছুমান প্ৰব্লেম হয় আৰু অসমত কৃষি উৎপাদনৰ পৰিমাণ কম হয়। কনক্লুশ্যন দিস পেপাৰ গিভছ এ ক্লিয়াৰ পিকচাৰ এবাউট দ্য status of achievement and failures of agriculture production in Assam. If we will use proper technology to improving this sector, then it will develop economically structure of northeast region. যেহেতু অসমৰ অৰ্থনীতিখন কৃষিৰ ওপৰত নিৰ্ভৰশীল, যদি আমি উপযুক্ত পৰিমাণৰ কাৰিকৰী কৌশল ব্যৱহাৰ কৰি কৃষি উৎপাদনৰ বৃদ্ধি কৰিব পাৰোঁ, উৎপাদন বৃদ্ধিৰ লগে লগে অসমৰ অৰ্থনীতিৰ দিশো উন্নতিৰ দিশত আগবাঢ়ি যাব। থেংক ইউ ছাৰ।
Thank Sir, you. hold on. Thank you. Now next, Priya Rajkumar. Yes, sir. Sir, sir, oh, sir, my PPT banana silo khali ma zona na hai kinki sir kabule. Abo ani ke guide lo. Sir, ani ke prepare na kori lo. PPT to tap tapa sai sai guide hai yaar nulalo ho. Manne sir puja na hai. तो एक तो पीपीटी तो देखी थी ये प्रेजेंट कोई कौन लगे मोबाइल पर पीपीटी तो उठाए लो ओह सर আজি গুড মর্নিং এভরিওয়ান আজি মোর সেমিনার টাইটেল হচ্ছে প্রবলেম এন্ড প্রসপেক্টস অফ এমএসএমইজ ইন আসাম আর স্যার ইন্ট্রোডাকশন কোনে অসমত এমএসএমই ইন্ডাস্ট্রি প্রথমে এস্টাবলিশ হয়েছিল 1958ত আৰু 2015-16ৰ মতে 2.69 লাখ মানুহ ইয়াত জব পাইছিলে এই চেক্টৰটো স্পেচিয়েলি ৰুৰেল ডেভেলপমেণ্টৰ কাৰণে হয় আৰু ইয়াত পুৰুষ মহিলা দুয়ো কাম কৰিব পাৰে প্ৰতিটো ইণ্ডাষ্ট্ৰিয়ে প্ৰব্লেম ফেচ কৰে আৰু তাৰ কাৰণে তেওঁলোকে কিছুমান উপায়ো উলিয়ায় যাতে ডেভেলপমেণ্ট এক্টিভিটিবিলাক কণ্টিনিউ হৈ থাকিব পাৰে ইয়াৰ কাৰণে যদি তেওঁলোকে একো প্ৰি প্লেন নবনায় তেতিয়া বহুত মানুহে তেওঁলোকৰ নিজৰ জব হেৰুৱাব পৰা অৱস্থাত আহিব পাৰে আৰু ফাৰ্ষ্টতে আমি আহিছো প্ৰব্লেমছ অফ এমএছএমইছ এমএছএমইৰ প্ৰব্লেমখিনি হৈছে যে তেওঁলোকে কি কয় ক্ৰেডিট ক্ৰেডিট পেমেণ্ট পেমেণ্ট ৰিচিপ ক্ৰেডিটৰ প্ৰব্লেম আছে আৰু তেওঁলোকৰ এমাউণ্ট অফ কেপিটেল যিখিনি ইনভেষ্টিঙৰ টাইমত সময়ত লাগে সেইখিনি তেওঁলোকে সহজে নাপায় আৰু তেওঁলোকৰ বেংক তেওঁলোকৰ মূলধন সীমিত আৰু নলেজো সীমিত আৰু যিহেতু নতুন নতুন মাৰ্কেট আহি আছে সেইকাৰণে তেওঁ কম্পিটিশ্যনটো টাফ হৈ পৰে আৰু কি হয় কিছু সময়ত আমাৰ অসমৰ এম এছ এম ইবিলাক একেলগে কম্পিটিশ্যনত আগভাগ ল'ব নোৱাৰে যিহেতু তেওঁলোকে সকলো ফালৰ পৰা প্ৰব্লেম ফেচ কৰে তেওঁলোকৰ লেবাৰো স্কিল হাইলি স্কিল লেবাৰ সহজে এভেইলেবল নাথাকে আৰু তেওঁলোকৰ লোন বেংকৰ পৰা যি লোন লোৱা হয় সময়মতে দিয়া নহয় টি পটৰী এণ্ড হেণ্ডলুম ইণ্ডাষ্ট্ৰী এই তিনিটা অসমৰ ডমিনেণ্ট চেক্টৰ হয় যিহেতু এই তিনিটা ভাগ কালচাৰেলি আৰু ট্ৰেডিশ্যনেলি অসমৰ মানুহৰ লগত এটেচ হৈ আছে আৰু এই তিনিটা বস্তু বহুত উঠা নমা হৈ থাকে সময়ে সময়ে যিহেতু লেক অফ ৰ মেটেৰিয়েলছ সহজে পাবলৈ নোহোৱা হয় কেতিয়াবা আৰু নলেজ মাৰ্কেটিঙৰ ওপৰত নলেজো বেছি নাথাকে আৰু ক্ৰেডিটৰ প্ৰব্লেম হয় এতিয়া আহিছোঁ আমি প্ৰস্পেক্টছ অফ এম এছ এম ই যিহেতু ইণ্ডাষ্ট্ৰীবিলাকে প্ৰব্লেম ফেচ কৰিলে গভৰ্ণমেণ্টে কিছুমান পলিচি লয় কিছুমান সাহায্য আগবঢ়ায় এই বছৰ ৰিচেণ্ট ইয়াৰত চেণ্ট্ৰেল গভৰ্ণমেণ্টে আছাম এম এছ এম ইৰ কাৰণে 1536 কৰোৰৰ ওপৰ আত্মনিৰ্ভৰ ভাৰত অভিযানৰ আণ্ডাৰত
সাহায্য প্রদান করেছে কোভিড-19 পেন্ডেমিকর কারণে, যেহেতু এইটো সময়ত বহুত ইন্ডাস্ট্রি ভালদরে চলাব পৰা হোৱা নাই, সেইকাৰণে এনে ষ্টেপছ লব লৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে যাতে তেওঁলোকে ইণ্ডাষ্ট্ৰিবিলাক চলাই নিব পাৰে। লগতে ষ্টেট ইণ্ডাষ্ট্ৰি মিনিষ্টাৰে উদ্যোগীসকলক এডভাইচ দিছে যাতে তেওঁলোকে নিজৰ লোকেল ৰিচোৰ্চবিলাক ভালদৰে ইউটিলাইজ কৰে আৰু নতুন নতুন বস্তু, একেটা বস্তুৰ পৰা, একেটা প্ৰডাক্টৰ পৰা নতুন নতুন আৰু বেলেগ প্ৰডাক্ট কিবা উলিয়াব পাৰিম তাৰ উপায় চাবলৈ কৈছে, যাতে ৰিচোৰ্চবিলাক ভালদৰে ইউটিলাইজ হওক আৰু তাৰ নতুন নতুন বস্তু, নতুন নতুন প্ৰডাক্ট ভেলু এড কৰি ইউটিলাইজ কৰা হওক। আৰু লগতে চৰকাৰে আৰু লগতে এই এই আত্মনিৰ্ভৰ ভাৰত অভিযানৰ আণ্ডাৰতে চৰকাৰে 20 লাখ কৰোৰ এটা পেকেজ দিছে যাতে তেওঁলোক উদ্যোগীসকল ইনস্পায়াৰ হয় আৰু কাম কৰিবলৈ আগবাঢ়ি যায়। আৰু আৰু এটা স্কিমৰ আণ্ডাৰত তেওঁলোকে সাহায্য প্ৰদান কৰিছে, ইমাৰ্জেঞ্চি ক্ৰেডিট লাইন গাৰাণ্টি ECLG স্কিম। ইয়াৰ আণ্ডাৰত 1,536 কৰোৰ চেংচন কৰা হৈছে MSME, অসমৰ MSME কাৰণে। এতিয়া আমি আহিছো MSME যিহেতু ক্লাছিফিকেশ্যন সময়ে সময়ে সলনি হৈ থাকে, এতিয়া আহিছো আমি এক্সিষ্টিং এণ্ড ৰিভাইজ ডেফিনেশ্যন অফ MSME। ইয়াত কোৱা হৈছে এক্সিষ্টিং MSME ক্লাছিফিকেশ্যন ক্ৰাইটেৰিয়া, ইনভেষ্টমেণ্ট ইন প্লাণ্ট এণ্ড মেচিনাৰী অৰ ইকুইপমেণ্ট, মেনুফেকচাৰিং এণ্ড এণ্টাৰপ্ৰাইজেছৰ আণ্ডাৰত মাইক্ৰ ইণ্ডাষ্ট্ৰিবিলাক পৰিব, যি ইণ্ডাষ্ট্ৰি ইনভেষ্টমেণ্ট 25 লাখতকৈ তলত থাকে, আৰু স্মল ইণ্ডাষ্ট্ৰিবিলাক পৰিব যি ইণ্ডাষ্ট্ৰি ইনভেষ্টমেণ্ট 5 কোটিতকৈ তলত থাকিব, আৰু মিডিয়াম ইণ্ডাষ্ট্ৰিবিলাক কোৱা হ'ব যি ইণ্ডাষ্ট্ৰি ইনভেষ্টমেণ্ট 10 কৰোৰতকৈ তলত হ'ব, আৰু ছাৰ্ভিচ এণ্টাৰপ্ৰাইজৰ আণ্ডাৰত পৰিব মাইক্ৰ ইণ্ডাষ্ট্ৰিবিলাক কোৱা হ'ব যি ইণ্ডাষ্ট্ৰি ইনভেষ্টমেণ্ট 10 লাখতকৈ কমত হ'ব, আৰু স্মল ইণ্ডাষ্ট্ৰি কোৱা হ'ব যি ইণ্ডাষ্ট্ৰি ইনভেষ্টমেণ্ট 2 কৰোৰতকৈ তলত হ'ব, আৰু মিডিয়াম ইণ্ডাষ্ট্ৰি কোৱা হ'ব যি ইণ্ডাষ্ট্ৰি ইনভেষ্টমেণ্ট 5 কৰোৰতকৈ তলত হ'ব। তাৰপিছত ৰিভাইজ MSME দেখুওৱা হৈছে মেনুফেকচাৰিং এণ্ড ছাৰ্ভিচ দুইটা মিলাই দিয়া হৈছে, আৰু কম্পজিট ক্ৰাইটেৰিয়া ইনভেষ্টমেণ্ট এণ্ড এনুৱেল টাৰ্ণ অভাৰ দুইটা একেলগে দেখুওৱা হৈছে। মাইক্ৰ এণ্টাৰপ্ৰাইজত দেখুওৱা হৈছে ইনভেষ্টমেণ্ট 1 কৰোৰতকৈ তলত হোৱা, আৰু টাৰ্ণ অভাৰ আহিছে 5 কৰোৰতকৈ তলত, আৰু স্মল ইণ্ডাষ্ট্ৰি দেখুৱাইছে ইনভেষ্টমেণ্ট 10 কৰোৰতকৈ তলত, আৰু টাৰ্ণ অভাৰ দেখুৱাইছে 50 কৰোৰতকৈ তলত। মিডিয়াম ইণ্ডাষ্ট্ৰিৰ কাৰণে দেখুৱাইছে ইনভেষ্টমেণ্ট 20 কৰোৰতকৈ কম, আৰু টাৰ্ণ অভাৰ আহিছে 100 কৰোৰতকৈ কম। এতিয়া আমি আহিছো কনক্লুজনলৈ। আমি এই প্ৰেজেণ্টেশ্যনত আমি চালো প্ৰব্লেম কি কি প্ৰব্লেম ফেচ কৰা হৈছে MSME, অসমৰ MSME, আৰু প্ৰব্লেম আৰু লগতে তাৰ কাৰণে চলিউশ্যনো উলিওৱা হৈছে, আৰু MSME নতুন ক্লাছিফিকেশ্যনৰ বিষয়ে আমি জানিলোঁ। যিহেতু প্ৰব্লেমবিলাকৰ কমন কেৰেক্টাৰিষ্টিকছ আছে, আৰু যেনেকে ৰ মেটেৰিয়েলছৰ অভাৱ, লেবাৰৰ অভাৱ, তেওঁলোকৰ আৰু টেকনলজি চেঞ্জ হোৱা কাৰণে কম্পিটিশ্যনত ভালদৰে আগভাগ ল'ব নোৱাৰা, আৰু এইবিলাক কমন কেৰেক্টাৰিষ্টিকছ, আৰু তাৰ কাৰণে বহুতো স্মল ইণ্ডাষ্ট্ৰি প্ৰডাকশ্যন চলাই নিব নোৱাৰা হয় আৰু বন্ধ হৈ যাবলগীয়া হয়। সেইকাৰণে চৰকাৰে কিছুমান নতুন নতুন কিছুমান পলিচি বা স্কিম উলিয়াবলৈ ট্ৰাই কৰিছে যাতে তেওঁলোকৰ এইটো অৱস্থা আগলৈ যাতে নহওক। ধন্যবাদ।
ইন্ট্রোডাকশন নালাগে, অবজেক্টিভস এন্ড ফাইন্ডিংস কলে হব অনন্যা। ও স্যার ঠিক আছে। দেখা পাইছে নে? পাইছো। মর্নিং টু এভরিওয়ান, টুডে মাই সেমিনার অফ পেপার 604 ইজ ট্রেন্ড এন্ড প্যাটার্ন অফ পপুলেশন গ্রোথ ইন আসাম, অর্থাৎ অসমত জনসংখ্যা বৃদ্ধির গতিধারা বা বিন্যাস। ইন্ট্রোডাকশনটো অলপ কৈ দিছোঁ। পপুলেশ্যন ৰেফাৰ্ছ টু এ ডিষ্টিং গ্ৰুপ অফ ইণ্ডিভিজুৱেলছ। পপুলেশ্যন গ্ৰ'থ ৰেফাৰ্ছ টু চেঞ্জ ইন দ্য চাইজ অফ পপুলেশ্যন এণ্ড ইট কেন বি আইডাৰ পজিটিভ অৰ নিগেটিভ। অ'ভাৰ টাইম ইট ইজ ডিপেণ্ডিং অন দ্য বেলেঞ্চ অফ বাৰ্থছ এণ্ড ডেথছ। হোৱাইল গ্ৰয়িং পপুলেশ্যন ইজ এডভান্টেজিয়াছ টু দ্য আণ্ডাৰ পপুলেটেড ডেভেলপিং কাণ্ট্ৰি, বাট দ্য চেম গ্ৰয়িং পপুলেশ্যন acts as a serious drag on economic development of an overpopulated developing country. The rate of population growth has a broad impact on the society and people's life. It creates problem of instability in food production, likely to increase population density, unemployment and poverty in some localities. Growth rate of population in Assam is characterized by very high rate of population growth, which is even higher than the country's average growth throughout the present century. In respect of population, Assam ranks 13th among the states of India. The growth of population in Assam has taken place due to both natural increase and migration. Trend and pattern of population growth in Assam. Population growth is the change of population over time. The rapid growth of population in Assam is caused by high fertility and large scale of migration. Both results in the rise of population pressure and significant change in the demographic and socio-economic character of population. Such a situation is present in Assam. Population growth rate ordinarily refers to the change in population over a unit time period, often expressed as a percentage of the number of individuals in the population at the beginning of the period. The decadal growth rate is the percentage of total population growth in a particular decade. Objectives of the paper is provide the detailed analysis of the rate of population growth in Assam. Yet pasta objective lo ase hekita hol to know the trend and pattern of population growth in Assam, to analyze the decadal growth rate of population in Assam during the period 1901 to 2011, to analyze the rural and urban population growth rate in Assam, to analyze the decadal population growth rate in districts of Assam, to compare the variation of decadal growth rate of population in Assam and India. তো ইয়াত যদিও 1901ৰ পৰা 2011লৈকে সম্পূৰ্ণ 11টা দশক হয়, কিন্তু 1981 চনত যিহেতু অসম আন্দোলনৰ পৰিপ্ৰেক্ষিতত অসমত লোকপিয়ল হোৱা নাছিল, গতিকে 71ৰ পৰা 81লৈকে সেই দশকটো বাদ দিয়া হৈছে। সৰ্বমুঠ 10টা ডিকেডিয়েল ইয়েৰৰ ডাটা ইয়াত দিয়া হৈছে। মেথডলজি, দ্য ষ্টাডি ইজ বোথ ডেছক্রিপটিভ এণ্ড এনালিটিকেল ইন নেচাৰ। The study is entirely based on secondary data for analysis of the objectives set out for the study. The data have been collected from Statistical Handbook Assam, Economic Survey of Assam, and the information has also been taken from books, journals, and research works. Analysis and findings. The study covers the composition of population growth rate in Assam. The period of the study is spanning from 1901 to 2011. Growth rate of the population trend in Assam. Since 1901, Assam had the distinction of recording one of the highest growth rate of population among all the states.
ইয়াত এখন টেবুল অন্তৰ্ভুক্ত কৰা হৈছে য'ত অসমৰ ডিকেডিয়েল গ্ৰ'থ ৰেট 1901ৰ পৰা 2001লৈকে কিমান হৈছিল সেই সম্পৰ্কে ইয়াত দিয়া হৈছে। আৰু তলত এই ডায়েগ্ৰামটোৰ যোগেদি এই ব্লু কাৰ্ভডালে পপুলেশ্যন গ্ৰ'থ ৰেট অফ আছাম ৰিপ্ৰেজেণ্ট কৰিছে। আৰু ইয়াৰ ডেছক্ৰিপশ্যন এনালাইচিছখিনি মই তলত পঢ়ি দিছোঁ। ইন ফিগাৰ ওৱান দ্য কাৰ্ভ ৰিপ্ৰেজেণ্টছ দ্য ডিকেডিয়েল গ্ৰ'থ ৰেট অফ পপুলেশ্যন ইন আছাম ডিউৰিং 1911 টু 2011 একৰ্ডিং টু দ্য চেঞ্চাছ অফ ইণ্ডিয়া ইন দ্য ইয়াৰ 1911 দ্য গ্ৰ'থ ৰেট অফ আছাম ৱাজ 16.99%। But after some decades, there has been tremendous rise in the population growth rate of 53.26% in the year 1991. But after a decade, population growth rate was seen to be decreased from 53.26% to 18.92% in 2001, and 2011 it remained 16.93%. And according to the Census of India, 16.93% growth rate of population in Assam is the lowest growth rate, while 53.26 growth rate of 1991 is considered to be the highest growth rate in Assam during 1901 to 2011. Patik tenedhorne nagar anchol aru gaon ancholor jitu population growth rate hetu ya dekha hoise rural and urban population growth rate in Assam. Aru yat koa hoise je out of the total population of 224 lakh in Assam and 199 lakh person are living in the rural areas and the remaining 25 lakhs are living in urban areas. And Assam has a predominantly rural population with 88.8% living in the rural areas. Therefore, Assam is under urbanized to a great extent. ঠিক তেনেকে তলত rural area আৰু urban area-ৰ growth rate গিতা ইয়াত টেবুলখনত দেখুওৱা হৈছে। তলত দুডাল কাৰ্ভৰ যোগেদি আৰ্বান গ্ৰ'থ ৰেট এণ্ড ব্লেক কাৰ্ভডালেদি আৰ্বান গ্ৰ'থ ৰেট আৰু ব্লু কাৰ্ভৰ জৰিয়তে ৰুৰেল গ্ৰ'থ ৰেটটো ইয়াত দেখুওৱা হৈছে। ইন ফিগাৰ টু দ্য টু কাৰ্ভছ ৰিপ্ৰেজেণ্টছ দ্য ৰুৰেল পপুলেশ্যন গ্ৰ'থ ৰেট এণ্ড আৰ্বান পপুলেশ্যন গ্ৰ'থ ৰেট ইন আছাম ডিউৰিং 1911 টু 2011। ইন দ্য ইয়াৰ 1911 দ্য ৰুৰেল গ্ৰ'থ ৰেট অফ আছাম ইজ 16.91%, ৱাইল আৰ্বান গ্ৰ'থ ৰেট ইন আছাম ইজ 20.55%। এণ্ড উইথ দ্য ইনক্ৰিজিং ইয়াৰ দ্য ৰুৰেল গ্ৰ'থ ইজ মাচ হায়াৰ ইন দ্য ইয়াৰ 1991 উইথ 49.42%। অন দি আদাৰ হেণ্ড আৰ্বান গ্ৰ'থ ৰেট হেজ ট্ৰিমেণ্ডিয়াছ ৰাইজ ইন 126.57% in 1961, but from 1971 it remains decreased. According to the census of 2011, rural growth rate in Assam is seen to be decreased to 15.35%, which is considered to be lowest in 1901 to 2011. তেনেকে ইয়াত ডিষ্ট্ৰিক্ট অসমৰ যিমানবিলাক জিলা আছে 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ জিলাসমূহৰ যিটো ডিকেডিয়েল গ্ৰ'থ ৰেট সেইটো ইয়াত সন্নিৱিষ্ট কৰা হৈছে তলৰ টেবুলখনত। আৰু টেবুলখনৰ গোটেই ডেছক্ৰিপশ্যনটো পঢ়ি দিছোঁ। ফ্ৰম দ্য টেবুল নাম্বাৰ 3 ইট ৰিভিলছ দ্য ট'টেল পপুলেশ্যন গ্ৰ'থ অফ 2001 to 2011 ডিকেডিয়েল ইন 27 ডিষ্ট্ৰিক্টছ অফ আছাম এণ্ড একৰ্ডিং টু দিছ পপুলেশ্যন চেঞ্চাছ দ্য 7 ডিষ্ট্ৰিক্ট হুইচ ৰেকৰ্ডেড দ্য হায়াৰ গ্ৰ'থ ৰেটছ আৰ ধুবুৰী 24.40%, Morigaon 23.39%, Gualpara 22.74%, Nogaon 22.09%, Barpeta 21.40%, Hailakandi 21.44%, and Karimganj 20.74%. In this 7 district, the decadal growth rates are well in excess of both national and state average. On the other hand, the lower growth rate includes districts are Udalguri 9.76%, Sivasagar 9.37%, Jorhat 9.21%, and Kokrajhar 5.19%. And according to the 2001-11 census, the all four districts' population growth rate is below 10%. The other remaining districts maintain the average growth rate during 2001 to 2011 decadal year. The variation decadal growth rate of population in Assam and India, yet at a comparative analysis kora hoise Assam aru Bharator percentage decadal variation of ekhon table ot hekhini dekhua hoise aru tolot eta figure through the black curve dale
অসমৰ ডিকেডিয়েল গ্ৰথ ৰেটটো আৰু ইণ্ডিয়াৰ ব্লু কাৰ্ভডালে ইণ্ডিয়াৰ ডিকেডিয়েল গ্ৰথ ৰেটটো ৰিপ্ৰেজেণ্ট কৰিছে ফ্ৰম দ্য টেবুল নাম্বাৰ ফ'ৰ এণ্ড ফিগাৰ নাম্বাৰ থ্ৰী ইট কেন বি চিন ডেট দ্য টু কাৰ্ভছ ৰিপ্ৰেজেণ্টছ দ্য ডিকেডিয়েল ভেৰিয়েশ্যন অফ আছাম এণ্ড ডিকেডিয়েল ভেৰিয়েশ্যন অফ ইণ্ডিয়া ফ্ৰম টেবুল নাম্বাৰ ফ'ৰ ইট ইজ চিন ডেট দ্য চাইজ অফ দ্য পপুলেশ্যন ইন আছাম হেজ বিন ইনক্ৰিজিং এট এ ৰেপিড ৰেট আফটাৰ চাম ডিকেডিয়েল it remains 266 lakhs in 2001 and in the next decade it becomes 312.06 lakhs on the other hand total population of india has also been increasing at a high rate that is from 2383 lakhs in 1901 and 2512 lakhs in 1921 and after some decades the size increased to 12106 lakh in 2011 The rate of growth of population in Assam is all along higher than that of India. Assam shows an increase of 17% during 1901-11 and that of India was only 5.8%. Further decadal variation in Assam shows an increase at a constant rate of 35% both during 1951-61 and 1961-71 whereas India shows an increase of 21.6% and 24.8% during respective decades. The census data shows that Assam has one of the highest demographic growth rate because in 2001-11 population growth in Assam was 17.10%, which shows a considerable fall as against 17.7% for all India. Suggestion and conclusion study deals with trend and pattern of population growth rate in Assam and in comparison to the national growth rate of India. Study was done to show and evaluate the variation of decadal growth rate in Assam, its rural and urban, its district and also in comparison with growth rate of India. It can be seen that in most of the decades during the last century, the growth rate of population in Assam has been well above the national growth rate. But after the period, growth rate of Assam was decreased slowly and lower than the national average for in 1991-2001 decadal year. The size of population and the growth rate of population in Assam since 1901 due to the failure of family welfare planning and continuous migration from the neighboring states and countries, namely from Bangladesh. The growing population has been creating poverty, unemployment problem, food problem, low per capita income, and many other socio-economic problems in its economy. But in the post-1971 period, population in Assam has dropped suddenly and it remained continued 2001-11. This decrease was mainly due to formulation of many family planning measures and increase in the literacy rate. The flow of migration from other states and countries in post-1971 period in Assam, though Assam's rate of population is lower than the previous decadal years, yet growth rate creating unemployment, poverty, per capita income still remains the same, which adversely affects the economy of Assam. We know that there is no surety of not increasing the population growth rate in future, so both state and central government should need put serious attention and take initiative for solving the problem related with population growth rate of Assam. Thank you Anoyna. Next Lakshmipriya Bora. Good morning sir, good morning everyone. More seminar paper or topic asile immigration problem in Assam and its impact. Ahomor janaprabojonor samasya aru iar prabhab. Janaprabojon buli kole ami sadharante ekhon dekhor jeta অবস্থা ভাল নাথাকে তেতিয়া সেই দেশখনৰ পৰা আন এখন দেশলৈ যেতিয়া লোকবোৰ মানে প্ৰব্ৰজন ঘটিব তাক আমি জনপ্ৰব্ৰজন বুলি ক'ম জনপ্ৰব্ৰজন বহু ক্ষেত্ৰত হয় প্ৰাকৃতিক দুৰ্যোগ যিসমূহ বানপানী যেতিয়া বতৰ খৰাং হয় ভূমিকম্প হ'ব এনেকুৱা ধৰণৰ প্ৰাকৃতিক দুৰ্যোগৰ ফলত এখন দেশত মানুহখিনি থাকিবলৈ অলপ অসুবিধাৰ সন্মুখীন হয় আৰু তেনে অৱস্থাত যেতিয়া অসুবিধাৰ সন্মুখীন হ'ব তেতিয়া সেই দেশৰ মানুহসকল মানুহবিলাক তাৰমানে আন এখন দেশলৈ প্ৰব্ৰজন কৰিব আৰু তাক আমি জনপ্ৰব্ৰজন বুলিয়ে কওঁ
আৰু অসমৰ জনপ্ৰবজন বুলি ক'লে অসমত জনসংখ্যা বৃদ্ধি হাৰ অতি দ্ৰুত হয় আৰু সেইবাবে জনসংখ্যাই দ্ৰুতগামী বৃদ্ধিৰ ভিতৰত অন্যতম এটা প্ৰধান কাৰণ হৈছে ৰাজ্যখনলৈ যিসমূহ তাৰমানে ঘটা মানে প্ৰবজন জনপ্ৰবজনটো সাধাৰণতে অসমত তিনি প্ৰকাৰৰ জনপ্ৰবজন পোৱা যায় আন্তঃ আঞ্চলিক প্ৰবজন আন্তঃৰাজ্যিক প্ৰবজন আন্তঃৰাষ্ট্ৰীয় প্ৰবজন আন্তঃৰাজ্যিক হৈছে যে যেতিয়া জনপ্ৰবজন ৰাজ্য এখনৰ মাজৰ বিভিন্ন অঞ্চল বিশেষকৈ গ্ৰাম্যাঞ্চলৰ পৰা চহৰ অঞ্চললৈ ঘটা প্ৰবজনক বুজায় আৰু গুৰুত্বপূৰ্ণ দাঁতি কাষৰীয়া দেশৰ পৰা অসমলৈ অহা জনসংখ্যা বুজায় উত্তৰ পূৰ্বাঞ্চলত অৱস্থিত ৰাজ্য অসমখন বিদেশী ৰাষ্ট্ৰৰ দ্বাৰা আগুৰি থকা এখন ৰাজ্য বুলি কোৱা হয় ৰাজ্যখনৰ সীমাত দেশসমূহৰ আৰ্থিক অৱস্থাও সন্তোষজনক নহয় গতিকে অসমত নিজৰ দেশৰ আৰ্থিক অৱস্থা অনুন্নত হোৱা হেতুকেই বাংলাদেশ আৰু নেপালৰ পৰা অসমলৈ বিদেশী অনুপ্ৰৱেশ মানে অতি অতিকৈ ঘটে তাৰোপৰি অসমলৈ প্ৰধানত তিনিটা কেন্দ্ৰস্থলৰ পৰা প্ৰবজন ঘটা বুলি ক'ব পাৰি চাহ বাগিচা প্ৰথমটো হৈছে চাহ বাগিচাৰ বনুৱা হিচাপে কাম কৰিবলৈ বিহাৰ উত্তৰ প্ৰদেশ উৰিষ্যা চেন্নাই আদিৰ পৰা ঘটে আৰু দ্বিতীয়টো হৈছে কৃষিভূমিৰ সন্ধানত লগতে বসতি স্থল বিচাৰি বাংলাদেশৰ পৰা ঘটে আৰু তৃতীয়টো হৈছে পশুপালন কৰ্মত নিয়োজিত হ'বলৈ নেপাল আদি দেশৰ পৰা ইয়ালৈ অসমলৈ প্ৰব্ৰজন ঘটে অসমলৈ মই চেমিনাৰ পেপাৰখনত অসমলৈ বহিৰাগত প্ৰব্ৰজন আৰু তথ্যসমূহো মই সামৰি দিছোঁ তথাপিও এতিয়া সময়ৰ অভাৱত মই এই সেইসমূহ নকৈ মই অলপ সমস্যাখিনি আৰু প্ৰভাৱখিনি ক'ম জনপ্ৰব্ৰজনৰ প্ৰভাৱ বুলি ক'লে যে কোনো এটা অঞ্চলৰ বা এখন ৰাজ্যৰ সমাজ অব্যৱস্থা তথা অৰ্থনীতিত জনপ্ৰব্ৰজনৰ হ্ৰস্বকালীন আৰু দীৰ্ঘকালীন দুয়োটা প্ৰভাৱেই পৰা দেখা যায় আমাৰ ৰাজ্যলৈ বাংলাদেশকে আদি কৰি আন ৰাজ্যৰো পৰা ঘটা প্ৰবজনৰ সুদূৰ প্ৰৰাশী ফল ৰাজ্য সমাজ ব্যৱস্থা ৰাজনীতি অৰ্থনীতি তথা পৰিৱেশত বাৰুকৈ পৰে জনপ্ৰবজনৰ আৰ্থিক পৰিমাণক প্ৰত্যক্ষ আৰু পৰোক্ষ এই দুটা ভাগত ভাগ কৰিব পাৰি ঠিক একেদৰে প্ৰবজনৰ ফলত ভাল আৰু বেয়া দুয়ো প্ৰকাৰৰ প্ৰভাৱে পৰিব পাৰে সেই ভাল আৰু বেয়া দুই এই দুয়োটা বস্তু সকলোৰে ক্ষেত্ৰতে ঘটে প্ৰবজনৰ ক্ষেত্ৰতো সেই ঠিক একে দুয়োটা ভাল আৰু বেয়া দুয়োটা দিশেই থাকে আৰু আমি জনপ্ৰবজনৰ প্ৰভাৱ বুলিবলৈ প্ৰথমতে ক'ব লাগিব যে জনসংখ্যা বিস্ফোৰণ জনসংখ্যা বিস্ফোৰণত অসমত প্ৰথম জনসংখ্যা বিস্ফোৰণ ঘটিছিল 1901 চনৰ পৰা 1901 চনত আৰু তেতিয়া 2011 চনৰ এই সময়খিনিত মানে অত্যাধিক জনপ্ৰবজন সৰ্বাধিক হৈছিল তাৰমানে জনপ্ৰবজন সৰ্বাধিক ঘটিছিল আৰু তেতিয়া সময়ছোৱাত ভাৰতবৰ্ষত জনসংখ্যা বৃদ্ধিৰ শতকৰা অনুপাত আছিল 40.4%, আৰু ইয়াৰ বিপৰীতে অসমৰ জনসংখ্যা বৃদ্ধিৰ হাৰ আছিল তেতিয়া 845%। দেশৰ সামগ্ৰিক গড় অনুপাততকৈ অসমৰ জনসংখ্যা বৃদ্ধিৰ এই অত্যাধিক পৰিমাণৰ কাৰণ হিচাপে ৰাজ্যখনৰ দাঁতি কাষৰীয়া দেশ বাংলাদেশ নেপাল আদিৰ পৰা ঘটা ব্যাপক আৰু অবাধ প্ৰবজনৰ কথালৈকে আঙুলিয়াব পাৰি যিসমূহ মই অলপকে হলেও আগত মই কলো যে বাংলাদেশ আৰু নেপালৰ পৰা অসমলৈ প্ৰবজন ঘটে কিছুমান কাৰণত আৰু দ্বিতীয়তে ইয়াৰ প্ৰভাৱ পৰা দ্বিতীয়টো ভাগ হৈছে পাৰিপাৰ্শ্বিকতাৰ ওপৰত প্ৰভাৱ জনপ্ৰবজনৰ তীব্ৰ হেঁচাই অসমৰ বহু পৰিমাণৰ কৃষি উপযোগী ভূমি বা বনাঞ্চল বাসস্থানলৈ ৰূপান্তৰ ঘটালে নদী কাষৰীয়া অঞ্চল চৰ চাপৰি এলেকাৰ লগতে বিস্তীৰ্ণ বনাঞ্চল যিসমূহ সেই সময়ত প্ৰবজনকাৰীয়ে বেদখল কৰাৰ ফলস্বৰূপে অসমত তাৰমানে পাৰিপাৰিক ব্যৱস্থাত বিৰূপ প্ৰভাৱ পেলায় যাৰ ফলত সুদূৰ পৰাহী ফল হিচাপে বতৰ আৰু জলবায়ুৰ ওপৰত তাৰ অতিকৈ প্ৰভাৱ পৰে তেনেদৰে প্ৰবজনৰ ফলত কৃষিৰ ওপৰত উৎপাদনশীলতাত পৰোক্ষ প্ৰভাৱ পৰা বুলি আমি ক'ব পাৰোঁ আৰু তৃতীয়টো হৈছে বৃহৎ আকাৰৰ চৰকাৰী ব্যয় জনপ্ৰবজনৰ ক্ষেত্ৰত বৃহৎ সৰ্বাধিক তাৰমানে বৃহৎ আকাৰৰ
और सरकारी व्यय है तार विषय अलपान कह दू अवैध भावे प्रबोजित हुआ लोक क्या कर प्रदान राजकोष बरंगनी नुजोगाय फलत सरकार आय बृद्धिर सहाय नक क्यों चाहर दरे सीमित कईपदमान नगदी शस्यर बाहिरे आन कृषिजात उत्पन्न क्षेत्र आम राज्य कर आरोप नारोपरी क्षुद्र व्यवसायर आहत आयर ऊपर प्रबोजनकारिये कर प्रदान नक विपरीते परिवहन शक्ति जोगान पानी जोगान स्वास्थ्य सेवा शिक्षा आदिर दरे आपगठनी मूलक सेवार सुविधा समूह समान भोग कर तदुपरी चर अंचल उन्नयन संख्यालघु उन्नयन निगम आदि विभाग स्थापन जरिए हुआ सरकारी व्यय सुविधा समूह प्रबोजनकारी सठिक भाव ग्रहण कर चतुर्थ तो प्रभाव दर बृद्धि घटा अवैध प्रबोजन फल राज्य जनसंख्या द्रुत गति बृद्धि आम सकुए जानूम एन आधुनिक प्रजुक्ति अनुन्नत राज्य जनसंख्या बृद्धि अनुपाते कृषि उद्योगजात द्रव्यर उत्पादन बृद्धि सम्भव हम पड़क प्रजुक्तिगत भावे राज्य प्रक्रिया एमानी सम्भवपर हो उठा ना गति के बर्धित चाहिदार अनुपाते द्रव्य सामग्री जोान बहु समय सम्भवपर हो उठा ना फलस्वरूप द्रव्य सामग्री दर अत्यधिक भाव बृद्धि पाते पांच नम्बर तो सामाजिक चिंतार कारण क्या अंचल प्रबोजनकारी केन्द्रीभूतकरण यह अंचल धर्मी निगोष्ठी प्रेक्षापथत विरूप प्रभाव पेलाय क्यों प्रबोजनकारी धर्मी तथा भाषिक आश्रत खिलंजीय लोक सहजे स्वीकार कर मान्ति नी कलक्रम भयावह सामाजिक चिंतार कारण चिंतार कारण हो उठे एने कारण बहु समय गोष्ठीसंगत संघर्षरों सूत्रपात है आम राज्य धुबुरी बरपेटा गोवालपारा नगाव आदि जिला समूह प्रबोजनकारी घन बसत एने समस्या सृष्टि कर छय नम्बर प्रभाव तो भूमिर ऊपर अत्यधिक हेता प्रबोजन आर्थिक भर आटक गुरुत्वपूर्ण परिमाण अत्यधिक प्रबोजन फलत हुआ जन विस्फोरणे भूमिर ऊपर अत्यधिक हेचार सृष्टि कर जनप्रबोजने जे क्षेत्र तो यह प्रभाव विस्तार करिछे कथा क्रमवर्धित जनसंख्यार घनत्व आरु क्रमहमान भूमि मानुहर अनुपात अथवा गड़भूमि परिमाण बुझ पारि बृहत आकार हुआ जनप्रबोजने स्वराज्य भूमिर ऊपर मानुहर हेचा बृद्धि कर कारण अनुप्रवेशकारी विशेषक बांग्लादेश प्रबोजित लोक मूल लक्ष्य हो भूमि अधिक ग्रहण कर प्रबोजनकारी ठीक है सर कंक्लूजन सामरणित मैं दिखो प्रबोजन जनप्रबोजन प्रबोजन फल आम बहुत देशों आम राज्य तो देश तो विशेषको मैं लिखी ऊपर और मानने जाति धर्म भाषार भिन्नता यह समूह तमान भिन्न बहु बारे सहरिया संस्कृति गढ़ लै उठिसे तारोपरी बेपार वणिज्य क्षेत्र तो अर्थनैतिक खंड परिवर्तन घटिसे और बेपार वणिज्य क्षेत्र तो तमान प्रसार घटिसे जनसंख्या बृद्धि शिक्षित हार सलनी करिसे जनप्रबोजन क्षेत्र द्वारा एक समूह सलनी तारोपरी जनसंख्या बृद्धिर फल देश नाना समस्या सृष्टि देश भूमि सम्पद अत्यधिक हेचा पड़े अरण्य और आर्द्रभूमि परवेश नष्ट और नियोगर शिक्षा स्वास्थ्य तो समस्या सृष्टि तारोपरी प्रबोजन फल के उद्भव हुआ धर्मी और सामाजिक संघाते सामाजिक और राजनैतिक समस्या यह दूटा समस्या मानने सृष्टि पे आम कब पार और प्रबोजनकारी नतुन ठाई और समाज के मिली जा नारोष मानसिक चपो भोग जनप्रबोजन पर प्रबोजन फल विशेषक नगर अंचल किसान सौ सौ बस्ती अंचल गढ़ लै उठिसे और एने बस्ती अंचल समूह अस्थ्यकर परवेश विराज कर फल नगरिया परवेश प्रदूषित हो समस्या सृष्टि और यह जनप्रबोजन जी एक समूह असुविधार सम्मुखीन हबलगिया यार क्षेत्र सरकार एन आर सी तथा तैयार एन भल
এনআরসির দরে এখন ভাল হেৰি পৰা ভালকৈ তাৰমানে চৰকাৰে যাতে জনপ্ৰবজনটো দূৰ কৰিব পাৰে সেয়াই। থেংক ইউ ছাৰ। থেংক ইউ। নেক্সট সৈনিকা দাস। দেখিছেনে বাৰু মোৰ স্ক্ৰীণখন? অঁ স্ক্ৰীণ দেখা পাইছোঁ। ইন্ট্ৰডাকশ্যন ক'ব লাগে, অবজেক্টিভছ আৰু কি বুলি কয় ফাইণ্ডিংছ, এইকেইটা ক'লে হ'ব। অবজেক্টিভছ ফাইণ্ডিংছ। অকুবিছেনে পেটাৰ্নি নাসাম? ভইচটো অলপ কম আহিছে তোৰ, অলপ ওচৰলৈ আহিলচোন। অঁ ছাৰ, ছেমিনাৰৰ টপিকটো হৈছে অকুবিছেনে পেটাৰ্নি নাসাম। ছাৰ ইন্ট্ৰডাকশ্যনটো অলপ কৈ দিওঁ নি? ইন্ট্ৰডাকশ্যন নক'লো বেছি বেছি নাই মানে অলপ কৈ দিছো। দা অকুপেশনাল প্যাটার্ন অফ এ নেশন রেফার্স টু দা পার্সেন্টেজ অফ ইটস ওয়ার্কফোর্স এমপ্লয়েড ইন ভেরিয়াস ইকোনমিক ভেঞ্চার্স। টু পুট ইট ইন আদার ওয়ার্ডস, আর্টিকুলেটিং হাউ মেনি অফ দা টোটাল ওয়ার্কিং পপুলেশন আর এমপ্লয়েড ইন এগ্রিকালচার এন্ড অ্যাসোসিয়েটেড অ্যাক্টিভিটিস এন্ড হাউ মেনি অফ দেম আর ইনভলভ ইন ম্যানুফ্যাকচারিং এন্ড service sector can be identified from the occupational pattern of the nation or state. occupational pattern buli kole ami jibikar dharona bujo manuhe jiai thakibole uparjon koribole kisuman bitti bittigoto kamot niyojito hoi thake ekhon dikhor bibhinno bitti niyojito hoi thoka ki niyojito hoi thoka janokhadharonoke asolje jibikar dharon buli kua hoy. Objective what is this paper helps to know the transformation process of an economy at different stages of development. It helps to be know the workforce distribution among different sectors and its implications. Methodology, this paper is an analytical paper based on secondary sources, the data collected from internet. Data khamo internet upar collect kara hoise bibhinno website upar. Analysis what is the distribution of the population according to different types of occupational in is referred to as occupational structure. Occupational are generally classified into three groups. These are discussed in below. Occupational pattern of asolde manuhor bittigoto jibikar jibikar dhoronok sadharonte tinita bhagot bhag koribo pari. Manuh ekhon dekhor jibika khomo প্ৰাইমেৰী চেক্টৰ, ছেকেণ্ডেৰী চেক্টৰ আৰু টাৰ্চিয়াৰী চেক্টৰ এনেদৰে ভাগ কৰিব পাৰি। ফাৰ্ষ্ট প্ৰাইমেৰী চেক্টৰৰ বিষয়ে অকণমান কৈ দিছোঁ মই। প্ৰাইমেৰী চেক্টৰ ইনক্লুডছ এগ্ৰিকালচাৰ, এনিমেল হাজবেণ্ডৰী, এনিমেল হাজবেণ্ডৰী, ফিছিং, ফৰেষ্ট্ৰী এটচেট্ৰা। প্ৰাইমেৰী চেক্টৰ আচলতে প্ৰাথমিক খণ্ডত কৃষি কৃষিসমূহ জড়িত হৈ থাকে আৰু ছেকেণ্ডেৰী চেক্টৰ হৈছে দা ছেকেণ্ডেৰী চেক্টৰ জেনেৰেলি টেক্স দা আউটপুট অফ দা প্ৰাইমেৰী চেক্টৰ এণ্ড ক্ৰিয়েটছ ফিনিচিং গুডছ। ছেকেণ্ডেৰী চেক্টৰত প্ৰাইমেৰী চেক্টৰ বিশেষকৈ উদ্যোগিক খণ্ডসমূহ আমি ছেকেণ্ডেৰী চেক্টৰ বুলি ক'ব পাৰোঁ। প্ৰাইমেৰী চেক্টৰৰ যোনবোৰ প্ৰডাক্ট সেইসমূহ ছেকেণ্ডেৰী চেক্টৰত ইউজ কৰা হয়। আৰু থাৰ্ডটো হৈছে টাৰ্চিয়াৰী চেক্টৰ। দা টাৰ্চিয়াৰী চেক্টৰ অলছ' ন'ন এজ ছাৰ্ভিচ চেক্টৰ। দিছ চেক্টৰ produces service, nursing, teaching, telecommunication, etc. Example of service sector. Service sector na ami bank, bima, ekomoku, antarbhukta koribo paru. Okhomor occupational pattern moi ketaman dekhai disu ei chart khon. 1993-94 primary sector 6.10% আছিল, 2004-05ত 7.10% আৰু 2011-12ত 13.30%। তাৰ পিছত চেক্টৰ চালে দেখা পাওঁ
আৰু 2004-05ত 24.70% আৰু 2011-12ত 31.10% আৰু ইয়াতে মই এইটো ডায়াগ্ৰামৰ সৈতে দেখুওৱা হৈছে এনেদৰে আৰু লাষ্ট কনক্লুজনলৈ আহিছোঁ ইট ইজ চিন ডেট মষ্ট অফ দ্য পিপল অফ আসাম আৰ কানেক্টেড উইথ দ্য প্ৰাইমেৰী চেক্টৰ দ্য ছেকেণ্ডেৰী এণ্ড টাৰ্চিয়েৰী চেক্টৰ কণ্ট্ৰিবিউচনছ আৰ ভেৰি ল' হুৱেন দ্য ছেকেণ্ডেৰী এণ্ড টাৰ্চিয়েৰী চেক্টৰ কণ্ট্ৰিবিউচনছ উইল গ্ৰ' আপ টু দ্য ইকনমি দেন দ্য ইকনমি অফ আসাম উইল বিকম টু এ ডেভেলপমেণ্ট ইকনমি থেংক ইউ ছাৰ সৈনিকা কি হল? ওকে নেক্সট জয়শ্রী বর্মন। স্যার জয়শ্রী দেখিছেনে অকল হোৱাইট স্কিন খনে ওলাই আছে হ'ব তই পিপিটিটো পঢ়ি যা আমি শুনিলে হ'ব গুড মৰ্ণিং আজি মোৰ আজি টপিকটো হ'ল মিনাৰেল এণ্ড ফৰেষ্ট ৰিচোৰ্চেছ ইন্ট্ৰডাকশ্যন ইন্ট্ৰডাকশ্যন নো নিড টু সে ইন্ট্ৰডাকশ্যন জাস্ট অবজেক্টিভস আৰু ফাইণ্ডিংছটো সুতিকে কওক টাইম ইজ অলৰেডি ৰানিং আউট Objective of the paper is study of mineral and forest resources Assam, study of its types, its role and economic benefit. Description and explanation. Mineral resources defined as occurrence of natural soil inorganic or polished organic material on the earth crust in such form. The quantity and of such as quality that it has reasonable prospects for economic extraction. Types of mineral resources in Assam. According to the theoretical survey, there are 19 types of resources in Assam. Some of these important mineral resources are discussed in next page. Mineral oil. Petroleum is one of the significant
mineral resource found in Assam. Mineral oil is mainly found in Nahakatiya, Moran, Gulizan, Rudra Sagar, Galeki, Lokwa, Nazira, and other areas of Assam. The first oil refinery in Assam was set up at Digboi, and then three oil refineries were set up at Numaligarh, Guwahati, and Bongaigaon. The main products produced in this refinery are petrol, diesel, kerosene, carbon, and state in terms of natural gas. Natural gas is found in large quantities in Nahakatiya and Moran. The role of natural gas is energy extraction is quite significant. Coal. Coal is another notable natural resources of Assam. Coal is used as a fuel in 8 types of small, medium, and large enterprises and its domestic production. The coal mining areas of Assam are Mukum, Margherita, Nazira, Lanka, Jaipur, Rido, Namdang, etc. Lime. Limestone is another notable mineral resources of Assam. The limestone is Assam mainly found in Garampani, Koliazan in Karbi Along district and the Hill district to the north. The limestone of Assam is mainly used in the production of cement. আৰু কিছুমান খনি সম্পদ অসমত পোৱা যায়, সেয়া হ'ল আইৰণ, গ্লাছ এণ্ড চিলিমিনাইট, গ্ৰেনাইট. ইনডেক্স দ্য টোটেল প্ৰডাকশ্যন অফ আসাম কোল, নেচাৰেল গেছ, পেট্ৰলিয়াম 2011 to 12 is shown in the help of this. Mineral resources petrol in 2010 to 2011 based on 1990 to 2000 petroleum is 194.06, natural gas 123.21, coal 93.6. So 83.08 and total mineral resource 100.31. 2011 to 2012 based on 2004 to 2005. Petroleum 93.95, natural gas 106.33, 60.32, 100.35. Of mineral resources in the mineral and energy resources of country determine the level of industrial in the country. These resources include the supply of raw materials, fuel, and light. Large scale enterprises are being built based on mineral and energy resources. These incentive set the standard of a country in the international context. হব জয়শ্রী, অলপ নেটৱৰ্ক ইছু আছে। এতিয়া নেক্সট ডালিমি হাজৰিকা।
ডালিমি হাজৰিকা। গুড মৰ্ণিং ছাৰ, গুড মৰ্ণিং এভৰিৱান। মোৰ চেমিনাৰ পেপাৰখনৰ টপিকটো আছিলে মডাৰ্ণাইজেশ্যন অফ এগ্ৰিকালচাৰ এণ্ড ছাষ্টেইনেবল এগ্ৰিকালচাৰেল ডেভেলপমেণ্ট অফ আছাম অপৰচুনিটিজ এণ্ড চেলেঞ্জেছ। অবজেক্টিভখিনি কৰিছোঁ টু ষ্টাডি অফ দ্য মডাৰ্ণাইজেশ্যন অফ এগ্ৰিকালচাৰ ডেভেলপমেণ্ট অফ আছাম টু এনালাইজ দ্য ছাষ্টেইনেবল এগ্ৰিকালচাৰেল ডেভেলপমেণ্ট অফ আছাম to find out the major challenges of agriculture development in Assam, to study the opportunities of agricultural development in Assam. Methodology to produce this seminar paper uses purely based on secondary data. Various figures are obtained from the different website of government of Assam. Other secondary sources include textbook, অনলাইন পাব্লিছ আৰ্টিকল, ইণ্টাৰনেট চ'ৰ্চ বেচিকেলি গুগল এণ্ড ইউটিউব। অসমখন যিহেতু কৃষি প্ৰধান ৰাজ্য, সেইকাৰণে কৃষিৰ ডেভেলপমেণ্টৰ ওপৰত, কৃষি মডাৰ্ণাইজেশ্যনৰ ওপৰত গুৰুত্ব দিয়াটো উচিত। মডাৰ্ণাইজেশ্যনৰ ওপৰত গুৰুত্ব দিয়াটো উচিত কিয়নো অসমৰ বেছিভাগ 70%তকৈ অধিক সংখ্যক জন মানুহেই কৃষিৰ ওপৰত জীৱন নিৰ্বাহ কৰি আহিছে। তেওঁলোকৰ জীৱনৰ আৰ্থিক উপাৰ্জন হিচাপে কৃষি প্ৰধান। স্বাধীনতাৰ সময়ছোৱাত ভাৰতবৰ্ষৰ কৃষি খণ্ডত উল্লেখনীয় পৰিৱৰ্তন পৰিলক্ষিত হৈছে, যেনে জলসিঞ্চন ব্যৱস্থাৰ সম্প্ৰসাৰণ, নতুন প্ৰযুক্তি কৌশলৰ উদ্ভাৱন আৰু ব্যৱহাৰ তথা গ্ৰাম্য আন্তঃগাঁথনিৰ ক্ষেত্ৰত হোৱা পৰিৱৰ্তন, যেনে ৰাস্তা ঘাট নিৰ্মাণ, বজাৰ ব্যৱস্থাৰ সম্প্ৰসাৰণ আদি। অসমৰ অৰ্থনৈতিক কৃষিখণ্ডে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। 2010-11 অসমৰ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনত স্থিৰ মূল্যত প্ৰায় 20%তকৈ অধিক কৃষিখণ্ডৰ পৰা আহিছিল। মডাৰ্ণাইজেশ্যনৰ ক্ষেত্ৰত কিছুমান চৰকাৰী সুবিধা গ্ৰহণ কৰা দেখা গৈছে, কিছুমান আঁচনি গ্ৰহণ কৰা হৈছে, উন্নতমানৰ বীজ, টেকনিকেলি কিছুমান মেচিনাৰী বস্তু, জলসিঞ্চন ব্যৱস্থা, কীটনাশক দ্ৰব্য প্ৰয়োগ আদিৰ জৰিয়তে মডাৰ্ণাইজেশ্যনৰ ক্ষেত্ৰত বিশেষভাৱে দেখা যায়। অসমত নতুন কৃষি প্ৰযুক্তি কৌশলৰ প্ৰয়োগ তথা সেউজী বিপ্লৱৰ আৰম্ভণি ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যসমূহৰ তুলনাত অসমত অলপ পলমকৈ হোৱা দেখা গৈছিল। কাৰণ জলসিঞ্চনৰ অভাৱ, কৃষকৰ কৃষিৰ দুৰ্বল অৰ্থনৈতিক ভেটি, ৰাসায়নিক সাৰ, উচ্চ উৎপাদনক্ষম বীজ, কীটনাশক দ্ৰব্য আদিৰ সীমিত ব্যৱহাৰ, প্ৰযুক্তিৰ সীমিত ব্যৱহাৰ, কৃষকৰ নিৰক্ষৰতা আদি দেখা গৈছে সেই সময়ত। চৰকাৰে নেশ্যনেল এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ স্কিম নামৰ এখন আঁচনি গ্ৰহণ কৰিছে, যদিও অসমত ইমান সফলতা লাভ কৰা নাই। কাৰণ অসমত ক্ৰেডিট কাৰ্ড দিয়াৰ ক্ষেত্ৰত বেংকসমূহক কম গুৰুত্ব দিয়ে, যিয়ে কৃষকসকলক এই আঁচনিখনৰ সুফল লোৱাত বাধা প্ৰদান কৰিছে। আনহাতে এই আঁচনিখনে বহুকেইটা উদ্যান সামৰি লোৱা নাই।
এতিয়া কৈছোঁ ছাষ্টেইনেবল এগ্ৰিকালচাৰৰ কৃষি অসমৰ কৃষি উন্নয়নৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰৰ বিষয়ে। কোনো এটা অঞ্চলৰ কৃষি ব্যৱস্থা সেই অঞ্চলৰ বিভিন্ন ধৰণৰ প্ৰাকৃতিক কাৰক যেনে মাটি, পানী, জলবায়ু, উষ্ণতা এইসমূহৰ ওপৰত প্ৰত্যক্ষভাৱে নিৰ্ভৰ কৰে। কিন্তু বৰ্তমান সময়ত বিভিন্ন কাৰণত যেনে জনসংখ্যাৰ বিস্ফোৰণ, উদ্যোগিক উন্নয়ন, নিৰ্বাণীকৰণ আদি কাৰকসমূহৰ বাবে প্ৰাকৃতিক ভাৰসাম্য বিনষ্ট হ'বলৈ ধৰিছে, যিটোৱে কৃষি উৎপাদনৰ ক্ষেত্ৰত বা অসমৰ কৃষিখণ্ডৰ উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট ভাবুকিৰ সৃষ্টি কৰিছে। সাধাৰণতে বহনযোগ্য কৃষি ধাৰণাটোৱে ভৱিষ্যৎ প্ৰজন্মৰ কোনো ক্ষতি নকৰাকৈ বৰ্তমান প্ৰজন্মৰ প্ৰয়োজন পূৰণ কৰাটোকে সূচায়। ছাষ্টেইনেবল এগ্ৰিকালচাৰৰ কৃষিৰ ওপৰত কিছুমান বেনিফিট আছে, সেইসমূহ মই সুধিছোঁ। অসম যিহেতু এখন কৃষি প্ৰধান অৰ্থনীতি, অসম বহনযোগ্য কৃষি ব্যৱস্থাৰ বাবে প্ৰাকৃতিক সম্পদৰ সংৰক্ষণ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগে, যেনে মাটি আৰু বনাঞ্চলৰ সুৰক্ষা কৰা, বৰষুণৰ পানী সংৰক্ষণ কৰা, প্ৰাকৃতিক পৰিস্থিতি তন্ত্ৰ যেনে বিল, জলাশয় আদি সংৰক্ষণ কৰা। ইয়াৰ উপৰি অত্যাধিক ৰাসায়নিক সাৰৰ ব্যৱহাৰে মাটিৰ উৰ্বৰতা শক্তি হ্ৰাস কৰে, সেয়ে ৰাসায়নিক সাৰ সীমিত পৰিমাণে প্ৰয়োগ কৰাটো উচিত। জৈৱিক সাৰ উৎপাদন আৰু প্ৰয়োগ, জৈৱিক কৃষি পদ্ধতি গ্ৰহণ কৰাৰ ওপৰত গুৰুত্ব দিয়াটো প্ৰয়োজন। ৰাসায়নিক সাৰৰ প্ৰয়োগৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি বৰ্তমান সময়ত ইয়াৰ বিকল্প হিচাপে জৈৱিক সাৰৰ প্ৰয়োগ আৰু জৈৱিক কৃষি পদ্ধতি অৱলম্বন কৰাটো জৰুৰী হৈ পৰিছে। এনে ব্যৱস্থা গ্ৰহণে মাটিৰ উৰ্বৰতা ৰক্ষাত যথেষ্ট সহায় কৰে, যিটোৱে বহনযোগ্য কৃষি ব্যৱস্থাৰ বাবে অতিশয় জৰুৰী আৰু যিটোৱে অসমৰ অৰ্থনৈতিক কৃষিৰ গুৰুত্বটো বৃদ্ধি কৰিব। ইয়াৰ উপৰিও অসমৰ কৃষি উন্নয়নৰ ক্ষেত্ৰত কিছুমান বাধা আহি পৰে। বিশেষকৈ আমি জানো যে অসমত বানপানী হয়, বানপানী প্ৰতি বছৰে হয় বুলি ক'ব পাৰি। ব্ৰহ্মপুত্ৰৰ ইয়াৰ উপনৈসমূহত বাৰিষা পানী ভৰপূৰ হৈ যায় আৰু বানপানী হয়, সেইকাৰণে খেতি পথাৰ পানীয়ে মাৰি নিয়ে, যাৰ কাৰণে মানুহৰ জীৱন ধাৰণৰ মানদণ্ড কিছু বিপথে পৰিচালিত হয়। যেতিয়া অসমৰ অৰ্থনীতিত বাৰুকৈ প্ৰভাৱ পেলায়। আৰু এটা চেলেঞ্জেছ হৈছে মাৰ্কেটিং প্ৰব্লেম। কৃষকসকলে খেতি কৰে হয়, কিন্তু তেওঁলোকৰ যিখিনি মানে উৎপাদিত সামগ্ৰী সেইখিনি উচিত বজাৰৰ সুবিধা নাথাকে। যদিও বৰ্তমান চৰকাৰে কিছুমান আঁচনি গ্ৰহণ কৰা কৰিছে, যেনে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা, এইবোৰৰ জৰিয়তে কৃষকসকলে বহুতো সুবিধা পাইছে। সংশোধনটো কৰিছোঁ অসম কৈছে যে কৃষি প্ৰধান ৰাজ্য, সেইকাৰণে কৃষিৰ ওপৰত বেছিকৈ নিৰ্ভৰশীল, সেইকাৰণে কৃষিক গুৰুত্ব দিয়াটো প্ৰয়োজন। সমস্যা থাকিলেও এইখিনি সমাধানৰ চেষ্টা কৰি কৃষিক আগুৱাই নিয়াটো প্ৰয়োজন। যদিহে কৃষিক অধিক গুৰুত্ব দিয়া হয় বা কৃষিক এটা ভাল পথ হিচাপে যদি বাছি লোৱা হয়, তেতিয়া হয়তো অসমৰ কৃষি ব্যৱস্থাটো ভাৰতৰ প্ৰেক্ষাপটত এটা উন্নত কৃষি পদ্ধতি হিচাপে
স্বীকৃতি পাব। থেংক ইউ ছাৰ। থেংক ইউ ডালিমি। নেক্সট হৰিস্মিতা দাস। ছাৰ ছাৰ মই কৈলেও নি মানে মোৰ নেটৱৰ্কটো নাইকিয়া হৈ গৈছে, ফাটি ফাটি আহিছে। হৰিস্মিতাৰ পিছত কবি, তাক কলোৱেই নহয়। নমস্কাৰ, মই ৰোল অফ টি ইণ্ডাষ্ট্ৰি ইন দ্য ইকনমি অফ আসাম। অসমখন বিশেষকৈ কৃষিৰ ওপৰত নিৰ্ভৰশীল। চাহ হৈছে এবিধ কৃষি যাৰ ওপৰত অসমখন বেছিকৈ নিৰ্ভৰশীল, কাৰণ টি চাহ বেছিকৈ উৎপাদন হয় ইয়াত। অসমে 15.6% ৱৰ্ল্ড ভিত্তিত প্ৰডাকশ্যন কৰে আৰু ইণ্ডিয়ান আউটপুট হৈছে 55%। টি ইণ্ডাষ্ট্ৰিখন এনেকুৱা এটা ছিংগুল লাৰ্জ ইণ্ডাষ্ট্ৰি হয় অসমত, যিখনে যি ইণ্ডাষ্ট্ৰিটোৱে অসম ইকনমিখনক ডমিনেট কৰি থাকে। আসামৰ বছৰি এভাৰেজ প্ৰডাকশ্যন হৈছে 63,700 মিলিয়ন কেজি। চাহ প্ৰডাকশ্যনটোৱে ষ্টেট অসমখনত 15% টোটেল ইনকম হয়। ইয়াৰ এভাৰেজ এনুৱেল প্ৰাইচ হৈছে 150 per kg। ইণ্ডিয়ান প্ৰাইচ ইজ 113.9 per kg ইন 2014। 2018ত 156.43 ইয়াৰ মাৰ্জিনেলি ইনক্ৰিজ হয়। অসমখনত টিয়ে বেছিভাগে টিয়ে বেছিকৈ ইয়াক অৰ্থনৈতিকভাৱে সবল কৰে, যদিও বৰ্তমান দিনত চাহৰ উৎপাদন ইমানো ভাল নহয়। অসমৰ চাহ উৎপাদনৰ ক্ষেত্ৰত স্মল টি সৰু যিবোৰ চাহ বাগিচা আছে তাৰো বেছিকৈ সহযোগিতা দেখা যায়, কাৰণ আজিকালি সৰু চাহ বাগিচাবোৰ বেছিকৈ বাঢ়িবলৈ ধৰিছে। অসমখনৰ চাহ উৎপাদন বেছিকৈ হলেও ইয়াত থকা এই চাহবিলাক ৰিজেক্টেডো হয়, কাৰণ ইয়াত বহুত ৰাসায়নিক পদাৰ্থ পোৱা যায়, যেনে নাইট্ৰজেন আৰু পেষ্টিচাইড। এই বস্তুবোৰ পোৱাৰ কাৰণে গ্ল'বেল ভিত্তিত ইয়াক বহুতো ৰিজেক্ট কৰা হয়। প্ৰথমে আজি এই ছেমিনাৰ পেপাৰৰ বিষয়ত আলোচনাত উপস্থিত থকা শ্ৰদ্ধা ছাৰ আৰু মোৰ সহপাঠীসকলক সুপ্ৰভাত জনাইছো। মোৰ ছেমিনাৰ পেপাৰখনৰ বিষয়বস্তু হৈছে অসমৰ শিক্ষা আৰু স্বাস্থ্যৰ আন্তঃগাঁথনি। আজি ছেমিনাৰ পেপাৰখনত সংলগ্ন কৰা মূল বিষয়সমূহ প্ৰথমে ক'বলৈ আগবাঢ়িছো। ছাৰ ইন্ট্ৰডাকশ্যন কৰি দিম নে? ইন্ট্ৰডাকশ্যন আমাৰ অসমৰ শিক্ষা ব্যৱস্থা অন্য ৰাজ্যৰ তুলনাত একেবাৰে উন্নত, কিয়নো আমাৰ ৰাজ্যৰ শিক্ষা আৰু স্বাস্থ্যৰ ক্ষেত্ৰত আন্তঃগাঁথনিসমূহ তেনেই নিম্নমানৰ আৰু ইয়াত অন্য ৰাজ্যৰ তুলনাত 30% লোকেই অশিক্ষিত। আৰু এই পেপাৰখনৰ অবজেক্টিভসমূহ হৈছে বৰ্তমান শিক্ষা ব্যৱস্থাৰ লগতে স্বাস্থ্য ব্যৱস্থাৰ আন্তঃগাঁথনি সম্পৰ্কে দাঙি ধৰা।
মেথডলজি এই সেমিনাৰ পেপাৰখনৰ সম্পূৰ্ণ নিজা অভিজ্ঞতা আৰু চৰকাৰী ৱেবছাইটৰ ওপৰত নিৰ্ভৰ কৰি তৈয়াৰ কৰা হৈছে এনালাইচিছ এণ্ড ফাইণ্ডিংছ যদি আমাৰ অসমৰ শিক্ষা ব্যৱস্থাৰ স্বাস্থ্য ব্যৱস্থাৰ বিষয়ে ব্যৱস্থাৰ প্ৰতি আমি লক্ষ্য ৰাখোঁ তেতিয়া দেখিবলৈ পাম যে আমাৰ ৰাজ্যত উন্নত মানদণ্ডৰ শিক্ষানুষ্ঠান আৰু দক্ষ আৰু প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ অভাৱ আমি দেখিবলৈ পোৱা যায় আৰু ছেকেণ্ড পইণ্ট হৈছে আমাৰ ৰাজ্যত বৃত্তিমূলক শিক্ষাসমূহৰ সম্পৰ্কে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নহয় থাৰ্ড পইণ্ট হৈছে আমাৰ ৰাজ্যত কোনো কোনো শিক্ষানুষ্ঠানত আমি দেখিবলৈ পাওঁ যে শিক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ বাবে আটাইতকৈ জৰুৰী কিছুমান বিষয় যেনে কম্পিউটাৰৰ দৰে শিক্ষাসমূহ ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণ দিয়া নহয় লগতে স্বাস্থ্যৰ ক্ষেত্ৰতো আমি উন্নত মানদণ্ডৰ চিকিৎসাৰ সা সঁজুলি অভাৱ দেখিবলৈ পাওঁ এতিয়া আমি এইখিনি সামৰণি কোভিড 19ৰ ফলত আমাৰ শিক্ষা ব্যৱস্থাৰ লগতে স্বাস্থ্য ব্যৱস্থাৰ ওপৰত বহুতো প্ৰভাৱ পৰিছে ইয়াৰ ধনাত্মক প্ৰভাৱসমূহ হৈছে কোভিড 19ৰ ফলত ছাত্ৰ ছাত্ৰীয়ে যান্ত্ৰিক পৃথিৱীখনৰ লগত ভালদৰে পৰিচয় হোৱাৰ সুবিধা পালে আৰু ইয়াৰ ঋণাত্মক প্ৰভাৱসমূহ হৈছে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ মাজত কিছু পৰিমাণে হ'লেও ব্যৱধান আহি পৰিলে আমাৰ শিক্ষা ব্যৱস্থাৰ লগতে স্বাস্থ্য ব্যৱস্থাৰ আন্তঃগাঁথনিসমূহ উন্নত কৰাৰ অতিকে প্ৰয়োজনীয় কাৰণ উন্নত স্বাস্থ্য আৰু শিক্ষাৰ অবিহনে এখন ৰাজ্যৰ উন্নতি জখলা বগাব নোৱাৰে ছাৰ হৈ গ'ল ঠিক আছে নেক্সট গীতাশ্ৰী শৰ্মা গুড মৰ্ণিং ছাৰ
Your voice is not clear, Gitashri. Hobo de. Tu matu bhalke huna nai. Okay. Paper khonot sob likhi disa na hoy? Thik ase, hobo. Next, Parthona Hazoika. Yes, sir. So, dekhisene? Dekhisu. Dekhisu. The topic of my seminar paper is tourism industry in Assam, its problem and prospect. Tourism industry is the major engine for economic growth in most part of the world, and it creates large number of employment opportunities. It creates jobs for like managers in hotels, then guides, then again many job opportunities can be available in hotels and other facilities. And tourism tends to encourage many development, infrastructural development, and many other development in hotels, transportation facilities, then healthcare facilities, etc. According to the report published by World Economic Forum, India ranked from 52 position in 2015 to 40th position in 2017. And later, it again ranked to 34th position in 2019. In regard to Assam, Assam has unique natural beauty with flora and fauna, historical monuments, pilgrimage center, tea gardens, golf courses, massive river, that's Brahmaputra, and its tributaries, which can be main reason for tourism. In general, it can be said that the state of Assam is nature's paradise, and one can cherish the beauty of God's creation. The objective of the seminar paper is to study the prospect of tourism industry of Assam and the related problem of tourism industry of Assam. Tourism industry is vibrant and significant contributor to the sustainable development of the state of Assam. There are many prospects of tourism industry. Now we shall discuss about the various prospects of tourism in Assam, tourism industry in Assam. First is the wildlife tourism. Attractive feature of Assam's forestry is its colorful wildlife. Some species are exclusive to the state, that is only found, we can see it is only found in the state of Assam, and many tourists are found to visit Assam due to its unique unique creatures, like unique animals that is only found in Assam, that is one horned rhinoceros. Then some of the endangered species are also found in Assam, that is Hurlock gibbon, the stem-tailed macaque, the Cape langur, etc. And the Assam National Park Act was enacted for the preservation and protection of flora and fauna in the wildlife park and sanctuaries. Then second is nature tourism. Assam and its six neighboring states of the Northeast India are known for the biogeographic richness, then with its dense forests, uneven topography,
flora and fauna, snow, then Himalaya, then blue hills, and all such features also is like forms basic feature of nature tourism, and people would love to visit Assam for viewing such natural beauty. Then tea tourism. Tea is also very famous in Assam, and many people come to Assam to see this beautiful tea gardens that is spread in almost whole Assam. The importance of tea can be realized from the fact that almost 50% of the country's tea production is from Assam itself. And then ecotourism. Ecotourism involves traveling to relatively undisturbed natural areas with the specific object of studying, admiring, and enjoying the scenery and its wild plants and animals, as well as enjoying the exciting cultural aspects, past and present, found in area of ecotourism. Then point number E is cultural tourism. Assam is also well known for different cultures that is practiced in the state, and different form of language, culture, way of life, festivals, songs and dances fascinates the tourists from all over India and also internationally. So people love to come Assam for this reason too. Then pilgrim tourism. Then there are different type of temples and shrines, then mosques, then Namghar, which people love to visit Assam for. At the time, more than 100,000 pilgrims come to Assam from different parts of India and also the world. Then golf tourism. There are about 10 golf courses located mostly within the compact area of tea gardens. Then Oil India maintains a very good golf course in industrial town of Duliajan. These offer a unique opportunity to develop golf tourism in the state. Then number H is adventure tourism. Now this is also very interesting thing. The enchanting blue hill and speedy river of Assam provide an enormous scope for the development of water-based adventure tourism. People from different part of the world and India would come Assam and enjoy the rock climbing, trekking, parasailing, water sports, river rafting and angling, and these are promoted by the Department of Tourism. Then river tourism. The state of Assam has an extensive river network. Brahmaputra is the basis to the socio-cultural life in Assam. Assam has immense opportunities to develop river tourism and water leisure activities like colorful canal barges, boating, luxury cruises, motor boats, underwater world, water sports, lighters, parasailing, river rafting, water amusement, and more. If this all are promoted, then this can help Assam to grow its tourism industry a lot. But there are some problems of tourism industry in Assam, like lack of comprehensive framework of the state government, their lack of policy framework, then lack of awareness in overseas countries of the state, natural and cultural features of outstanding attraction, lack of sufficient awareness of education, publicity among local residents regarding economic, social, cultural benefit of tourism, deficiency in infrastructure, lack of adequate professional training facilities, lack of coordination among tourism administrator and different sector of the state. Assam virtually does not have any train guides placed in important places of tourism tourist attraction. The lack of convenient direct international air services to Guwahati, Assam. The inability of the State Department of Tourism and Travel Tourism Department Corporation in engaging marketing and promotional campaigns. Assam and almost whole of Northeast has been experiencing violent movement. The foreign and domestic tourists consider it risky to visit this part of the country. Most of the places of tourist attraction are not
by the side of the national highway and approach roads are in bad condition. Now, this table shows the trend of the number of domestic and foreign tourists inflow in Assam from 2004 to 2017. And it has been seen that as the number of years is increasing, the number of tourists is also seen to be increasing in both domestic and in foreign tourists. Table number 2 shows the trend of number of tourists visiting various national parks in Assam from 2007 to 17. And the parks that I took are chosen for the seminar is Kaziranga National Park, Manas National Park, Orang National Park, Dibru Soikha National Park, and Nameri National Park. And if we see, it is seen that in most of the cases, the tourist is seen to be increasing as the number of years is passed. Table number 3 shows the volume of tourists staying in lodges and other accommodation like hotel, etc., and the magnitude of revenue collected by the government from 2006 to 2017. And as we see in this table, it is seen that both India and foreign tourists prefer staying in hotels than in lodges. And this may be because hotels are easier to be spotted, and as they are in numerous number, and lodges are harder to be found. And it can be also possible because hotels provide more facilities than the lodges. Therefore the tourists are seen to be more in the case of hotels. Then in the conclusion, it can be said that Assam is richly endowed by nature to become a spotlight of tourism, but merely having a good number of attractive tourist spots is not enough. Unless minimum requirement made by the tourists, such as hygienic and comfortable living accommodation, good sanitary condition, good transport system are fulfilled, all this must be provided to the tourists for better tourism opportunities. Then again, due to various weakness and threats, the development of tourism in Assam is not satisfactory. The state as well as the entire Northeast region of India has been subjected to century-long neglect. Even after 73 years of country's independence, some kind of ignorance is being continued towards the region. And we know that if the Northeast region is very often it is ignored. And for this reason too, I think Assam, including whole of Northeast, has not fully utilized its potential in tourism sector. To conclude, a sincere and powerful determination of the government of Assam, in addition to the genuine involvement of the resident of Assam, will definitely enhance the tourism industry of Assam in the near future. Thank you, Parthana. I think the last paper of today's presentation will be presented by Dixita Sekhar. Others are absent, only Dixita is there. So I request Dixita to present her paper. More seminar topic to is the role of Northeastern Council in the economy of Assam. The Northeastern Council is the nodal agency for the economic and social development of the Northeastern region, which consists of the 8 states of Arunachal Pradesh, Assam, Manipur, Meghalaya, Mizoram, Nagaland, Sikkim, and Tripura. The NEC was constituted under the Northeastern Council Act 1971, and the council was formally came into existence with effect from 1st August 1972. The council was set up as a regional body under the 1971 Act and was transformed into a regional planning body
by the 2002 amendment. Aro yar headquarter ase Northeastern Councilor Shillong Meghalaya. Yar NSA chairman hoise Union Home Minister aro yar vice chairman hoise Ministry of Donor Ministry of Development of Northeastern Region. Composition of the council consists of the following members: the government of the 8 member states, the chief ministers of the 8 member states. 3 members are to be nominated by the President of India to the council, and the President of India may, if deemed necessary, nominate a union minister to be a member of the council. The President of India nominates the chairman of the council. The President of India may, if deemed necessary, nominate another member of the council to act as vice chairman of the council. Their aims and objective was to make an all-around efforts for bringing socio-economic development of the entire Northeastern region through coordinated regional planning, promoting cooperation and coordination and their integration among the constituent states by giving advice, removing regional imbalance and inequalities through balanced regional development, supplementing the efforts of the constituent units for the development of adequate infrastructural facilities. Functions of the NEC. The council may discuss any matter connected with one or more member states, have a common interest, and advise the central government and state government concerned on any matter of common interest connected with economic planning, interstate transport and communication, power and flood control project, for securing balanced regional development of the entire Northeastern area. The council prepares a unified and coordinated regional plan on matters of common interest and determines the priorities regarding location of the project and schemes included in the regional plan to the central government for consideration. To make a review from time to time about the implementation of the project and schemes included in the regional plan. To make a review of progress of expenditure and recommend to the central government on allocation of financial assistance to the state entrusted with the implementation of project included under regional plan. To make an overall review of the measure taken by the member states for the maintenance of security and public order and recommend to the state government concerned for further measures to be undertaken in this regard. Aro yet a sector wise release of funds of to Northeastern states aramphone para 12 5 year plan like sector wise allocation dekha hoise NEC underot aro yet ami dekhiso je অসমে এনএসিৰ পৰা আটাইতকৈ বেছি ফাণ্ড এলোকেশ্যন হৈছে ইয়াৰ পাৰ্চেণ্টেজ হিচাপত হৈছে 11.98% আৰু ইয়াৰ পিছত আছে অৰুণাচল প্ৰদেশ আৰু আৰম্ভণিৰ পৰা 11.5 ইয়াৰ প্লেনলৈকে ট'টেল এলোকেশ্যন হৈছে এনএসিৰ আণ্ডাৰত 10,746.79 crore. Aro 2016-17 leke hoise 14,131.11 crore. Yet NEC under sector wise allocation dekha hoise. Yet ami dekhisu je highest allocation hoise transport and communication sector aro atatke lowest hoise evaluation and monitoring. আৰু যিহেতু উত্তৰ পূব অঞ্চলটো এটা কৃষি প্ৰধান অঞ্চল, কিন্তু তাৰ হিচাপ তাৰ তুলনাত ইয়াত তুলনামূলকভাৱে এগ্ৰিকালচাৰ এণ্ড এলাইড চেক্টৰত ফাণ্ড এলোকেশ্যনটো তুলনামূলকভাৱে কম হৈছে আৰু ইয়াত আমি ডায়েগ্ৰামৰ সহায়ত চেক্টৰ ৱাইজ এলোকেশ্যন আৰম্ভণিৰ পৰা 12.5 ইয়াৰ প্লেনলৈকে দেখুওৱা হৈছে পাৰ্চেণ্টেজ হিচাপত। হেলথ চেক্টৰত হৈছে 4% আৰু হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট এণ্ড এমপ্লয়মেণ্ট ইয়াত হৈছে 11%, ছায়েন্স এণ্ড টেকনলজিত হৈছে 3%, ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যনত হৈছে 1%, আৰু ইভালুৱেশ্যন এণ্ড মনিটৰিং 0%, এগ্ৰিকালচাৰ এণ্ড এলাইড চেক্টৰ 14%, পাৱাৰ এণ্ড ৰিনিউৱেবল ৰিচোৰ্চেছ অফ এনাৰ্জিত হৈছে 9%,
ইরিগেশন ফ্লাড কন্ট্রোল এন্ড ওয়াটারসেন ম্যানেজমেন্টত হয়েছে 5%, ইন্ডাস্ট্রিজ 3%, ট্যুরিজম 3%, এন্ড ট্রান্সপোর্ট এন্ড কমিউনিকেশনত হায়েস্ট হয়েছে 47%। রোল অফ এন এস সি ইন দ্য ইকনমি অফ আসাম, ইয়াত বিভিন্ন সেক্টরত এন এস সিৰ ভূমিকাৰ বিষয়ে দিয়া হৈছে। ট্ৰেন্সপৰ্ট এণ্ড কমিউনিকেশ্যন চেক্টৰ, নৰ্থ ইষ্ট ৰোড চেক্টৰ ডেভেলপমেণ্ট স্কিম, এন এ চি হেজ কণ্ট্ৰিবিউটেড এ লট ফৰ দ্য ডেভেলপমেণ্ট অফ ইণ্টাৰষ্টেট ৰোড কানেক্টিভিটি ইন দ্য ৰিজন চিনচ ইটছ ইনচেপশ্যন। চ' ফাৰ মোৰ দেন 10,400 কিলোমিটাৰ অফ ৰোডছ ইন দ্য ৰিজন হেজ বিন ফাণ্ডেড from the council, and some of these roads have already been converted as national highway by the Ministry of Road Transport and Highways. The Ministry of Donor launched a scheme called Northeast Road Sector Development Scheme during the financial year 2015-16. Three roads are identified and entrusted to National Highways and Infrastructure Development Corporation Limited for implementation. First was the accreditation of Tura Mankasa Road in Assam and Meghalaya. It is the first road which has been completed under the North East Road Development Scheme. Total cost is 4.71 crore, and your length is 1.66 kilometer. Second, just heading gita ko dikshita, just heading gita, just mention the heading. Upgradation of Doimukh Harmati Road in Assam and Arunachal Pradesh. তাৰপিছত আছে ৱকা মেৰাপানী ৰোড ইন আসাম এণ্ড নাগালেণ্ড। ইয়াত কিছুমান বেলেগ ৰোড কমিউনিকেশ্যন প্ৰজেক্ট দিয়া হৈছে এন এছ চিৰ আণ্ডাৰত। ৰামপুৰ বেলচৰ ৰোড, লাইমেকুৰি নাৰী তেলেংগানী ৰোড, তেনেকৈ বহুত কিছুমান বহুত প্ৰজেক্ট এন এছ চিৰ আণ্ডাৰত কমপ্লিট কৰা হৈছে অসমত। তাৰপিছত আছে কনষ্ট্ৰাকশ্যন অফ ব্ৰিজেছ ইন আসাম, কনষ্ট্ৰাকশ্যন অফ ছেকেণ্ড ভোমৰাপুৰি ব্ৰিজ অভাৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ, তাৰপিছত পঞ্চৰত্ন ব্ৰিজ এট যোগীঘোপা অভাৰ ব্ৰহ্মপুত্ৰ, দ্য ছেকেণ্ড ব্ৰিজ অভাৰ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ এট কলিয়া ভোমৰা, কনষ্ট্ৰাকশ্যন অফ দ্য নাৰায়ণ ৰেল কাম ৰোড ব্ৰিজ এট যোগীঘোপা, কনষ্ট্ৰাকশ্যন অফ দ্য ফৰ্থ ব্ৰিজ এট ক্ৰছ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ দেট ইজ বগীবিল। তাৰপিছত এয়াৰপৰ্টছৰ হৈছে কনষ্ট্ৰাকশ্যন অফ হাংগাৰ্ছ এণ্ড এপ্ৰন এট এল চি ডি এ এয়াৰপৰ্ট গুৱাহাটী, এক্সটেনশ্যন অফ এপ্ৰন এট যোৰহাট এয়াৰপৰ্ট। পাৱাৰ জেনেৰেশ্যন, ইন 1976 দ্য নৰ্থ ইষ্টাৰ্ণ ইলেক্ট্ৰিক পাৱাৰ কৰ্পৰেশ্যন ৱাজ এষ্টাব্লিছড আণ্ডাৰ দ্য এজিছ অফ এন ই চি ফৰ ইউটিলাইজিং ইউজ পাৱাৰ পটেঞ্চিয়েল। দ্য পাৱাৰ প্ৰজেক্ট আণ্ডাৰ NEPCO ইন আসাম আৰ কপিলি হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট, আসাম গেছ বেছড পাৱাৰ প্লেণ্ট, কঠালগুৰি গেছ বেছড পাৱাৰ প্ৰজেক্ট। মেডিকেল এণ্ড হেল্থ, ইন দ্য হেল্থ চেক্টৰ, দ্য ট্ৰাষ্ট অফ এন এছ চি হেজ বিন ইন দ্য এৰিয়া অফ হেল্থ কেয়াৰ ফেচিলিটিজ এণ্ড হেল্থ মেন পাৱাৰ ডেভেলপমেণ্ট। দিছ হেজ বিন ডান বাই ৱে অফ প্ৰমটিং মেডিকেল কলেজেছ ইনক্লুডিং এলোপেথী, হোমিঅ'পেথী এণ্ড আয়ুৰ্বেদিক। Also, NEC's effort in this area is by way of infrastructure development as assisting in technological accreditation, providing training for health manpower development. Ariatisman project diya hoise NEC underot, supporting to Sankar Madhav Rural Charity Hospital, Guwahati Medical College, Silchar Medical College, Dr. B. Borua Cancer Institute, establishment of community ophthalmology and the school of optometry and the ophthalmic assistant technology at Sri Shankardev Nethralaya, extension of Sri Shankardev Nethralaya Guwahati Assam for procurement of equipment of vitrectomy and OCT. Industrial sector, NEC has been contributing for the growth of industrial activities in the northeastern region by way of conducting various resources investigation surveys for developing forward linkages. NEC has contributed by setting up marketing agencies like NERAMAP, Northeastern Regional Agriculture Marketing Corporation Limited, provided support for organizing exhibitions, seminars, and business meets.
ইয়াত কিছুমান প্ৰজেক্ট দিয়া হৈছে এনএছএৰ আণ্ডাৰত ইণ্ডাষ্ট্ৰিয়েল চেক্টৰৰ কাৰণে ডেভেলপমেণ্ট এণ্ড ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ এন ইম্প্ৰুভ প্ৰচেছ ফৰ কুকিং, তাৰপিছত ছেটিং আপ অফ এ মেনুফেকচাৰ অফ মাষ্টাৰ্ড অইল প্ৰচেচিং, এনেকৈ কিছুমান প্ৰজেক্ট দিয়া হৈছে। তাৰপিছত আছে বেম্বো প্লেণ্টেশ্যন অন কমাৰ্চিয়েল বেচিছ ইন বি টি চি এৰিয়া, নৰ্থ ইষ্ট বেম্বো মিছন, কেন এণ্ড বেম্বো টেকনলজি চেণ্টাৰ, ৰিজনেল হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্ট মাৰ্কেটিং কমপ্লেক্স, তাৰপিছত আছে দানাই লোনাই য়োজনা, এই লেভিহুড প্ৰজেক্ট ফৰ ৱেবাৰ্ছ অন এৰিচেল হেণ্ড অ'ভেন প্ৰডাক্ট ফৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল এৰিয়া, ইয়াত কেইটামান দেখুওৱা হৈছে। তাৰপিছত আছে ছায়েন্স এণ্ড টেকনলজি, ইয়াত কিছুমান এন এছ ৰিৰ আণ্ডাৰত ছায়েন্স এণ্ড টেকনলজিৰ কাৰণে যিবিলাক প্ৰজেক্ট লোৱা হৈছে সেইবিলাকৰ কেইটামান দিয়া হৈছে। এভালুৱেশ্যন অফ দ্য পাৰফৰ্মেঞ্চ অফ নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল, ইট হেজ বিন অবজাৰ্ভ ডেট দ্য এন এছ চি প্ৰায়ৰিটি চেক্টৰ্ছ আৰ বেছড অন দ্য এছেছড নিড এণ্ড ৰিকুৱাৰমেণ্টছ অফ দ্য ৰিজন, বাট ব্লকিং অফ ফাণ্ড ইন চাম চেক্টৰ্ছ ডিউ টু নন ইউটিলাইজেশ্যন ইজ এন ইম্পৰ্টেণ্ট প্ৰব্লেম। আৰু ইয়াৰ কাৰণ হিচাপে আমি ক'ব পাৰোঁ যে ডিলে ইন ৰিলিজ অফ ফাণ্ড, ডিলে ইন ৰিচিপ্ট অফ ইউটিলাইজেশ্যন চাৰ্টিফিকেটছ ফ্ৰম দ্য ইমপ্লিমেণ্টিং এজেঞ্চিজ এণ্ড আদাৰ লোকেশ্যনেল চেক্টৰ্ছ। দ্য প্লেন পাৰফৰ্মেঞ্চ অফ এন এছ চি ৰিভিলছ দ্য ডিউৰিং দ্য ফিফ্থ ফাইভ ইয়াৰ প্লেন ইউটিলাইজেশ্যন অফ ফাণ্ড ৱাজ 77.96%, দ্য ইউটিলাইজেশ্যন ইন ট্ৰেন্সপৰ্ট এণ্ড কমিউনিকেশ্যন ৱাজ কুৱাইট ল' ডিউৰিং দ্য ছিক্সথ প্লেন, ৱাটাৰ এণ্ড পাৱাৰ ট্ৰেন্সপৰ্ট এণ্ড কমিউনিকেশ্যন ইউটিলাইজ চাৰপ্লাছ ফাণ্ড অফ ৰুপিজ 78.72 লাখ এণ্ড ৰুপিজ 177.44 লাখ ইন এক্সেছ অফ দ্য এলোকেশ্যন আউটলে। In some of other in some of the sectors like agriculture and industry, there has been very less utilization of funds, which has negated the effort of NEC to develop these sectors. Agriculture and allied and industries and minerals are the two other important sectors where fund utilization is low in all successive plan periods. The Doyang hydroelectric power project could utilize only rupees 400 lakh out of an allocation of rupees 860 lakh in the seventh plan period, in spite of the fact that the affected water and power sector utilized more than 100% during this period. Since the priorities in every sector of the NEC plan are fixed by the central government, the NEC has a very limited role in deciding the priority sector investment. তাৰপিছত কনক্লুজন, ফৰ বিং ফৰ বেটাৰ ফাংচনিং অফ দ্য এন এছ চি এজ এ ডেভেলপমেণ্ট এজেঞ্চি ফৰ দ্য নৰ্থ ইষ্ট, দেয়াৰ শ্বুড বি এ ভেৰি ৱেল কোৱৰ্ডিনেটেড ৰিলেশ্যনশ্বিপ বিটুইন এন এছ চি এণ্ড ডনাৰ, দেয়াৰ শ্বুড বি ট'টেল ট্ৰেন্সপেৰেঞ্চি এবাউট দ্য প্ৰচিডিউৰ্ছ অফ চেংচনিং এণ্ড দ্য এলোকেশ্যন অফ ফাণ্ডছ টু ভেৰিয়াছ ষ্টেটছ। দ্য কাউঞ্চিল নিডছ টু মেক এ ষ্ট্ৰেটেজিক ৰেপজিশ্যনিং বাই ৱে অফ এ কম্প্ৰিহেঞ্চিভ reappraisal of the region's development need and evolve a regional development plan. The future roadmap of the NEC cannot remain simply isolated from its responsibility towards regional planning, and at the same time it has to serve as a link between the center and the northeastern states. গতিকে যিহেতু উত্তৰ পূব কেন্দ্ৰীয় চৰকাৰৰ পৰা বিশেষ উত্তৰ পূবে মানে বিশেষ গুৰুত্ব লাভ কৰা দেখা নাযায় কেন্দ্ৰীয় চৰকাৰৰ পৰা, গতিকে উন্নয়নৰ ক্ষেত্ৰতো এই অঞ্চলটো যথেষ্ট পিছ পৰি থকা দেখা যায়। আৰু সেইকাৰণে বৰ্তমান পৰিস্থিতিত আমাক এটা কাৰ্যকৰী আৰু ক্ষমতাশীল আঞ্চলিক সংস্থাৰ দৰকাৰ, যিয়ে উত্তৰ পূবৰ বিভিন্ন মানে যিবিলাক সমস্যা আছে সেইবিলাক সমাধান কৰাৰ লগতে ইয়াত যিহেতু যথেষ্ট পৰিমাণে নেচাৰেল ৰিচোৰ্চেছ আছে, গতিকে সেইবিলাকৰ প্ৰপাৰ ইউটিলাইজেশ্যনৰ ওপৰত গুৰুত্ব দিব লাগে। থেংক ইউ ছাৰ। থেংক ইউ দীক্ষিতা, ইউ হেভ ডান ভেৰি গুড জব সো ফাৰ এজ দ্য প্ৰেজেণ্টেশ্যন অফ পেপাৰ ইজ কনচাৰ্ণ, অলদো ইট টুক লিটল বিট অফ মোৰ টাইম, ট্ৰাই টু ৰেপ আপ দ্য থিংছ ইন এ ভেৰি লিমিটেড পিৰিয়ড অফ টাইম, সেইটো পিছলৈ চাবি প্ৰেজেণ্টেশ্যনৰ ক্ষেত্ৰত, যিহেতু দিছ ইজ দ্য লাষ্ট প্ৰেজেণ্টেশ্যন অফ অল, ইয়াৰ পাছত আৰু যদি কলেজত আৰু প্ৰেজেণ্টেশ্যনৰ কথাটো নাহে
সেইকাৰণে মই প্ৰেজেণ্টেশ্যনটো ভালকৈ দিয়াটো ছিংগুল লেভেলত চবকে দিয়াটো বিচাৰিছিলোঁ আৰু অলপ কংক্ৰিটাইজ কৰিবলৈ চাবি পেপাৰ প্ৰেজেণ্টেশ্যনটো আৰু যিসকলে পিপিটিটো বনাইছ পিপিটিবিলাক পিছত মই এটা লিংক দি দিম তাতে তাতে পিপিটিকেইটা ছাবমিট কৰি দিবি ঠিক আছে ইউ হেভ টু ছাবমিট দ্য পিপিটিজ অলছো ইন গুগল ক্লাছ আই উইল প্ৰভাইড ইউ আনাডাৰ লিংকছ লেটাৰ অন এতিয়া নালাগে পিছত আৰু এই গোটেইখিনি যিমানখিনি ছেমিনাৰৰ প্ৰতি কৰিলি গোটেইখিনি মই ৰিচোৰ্চখিনি 16 বা 17 তহঁতক জমা দিম তহঁতক মই মেটেৰিয়েল হিচাপে গুগল ক্লাছৰুমত লগাই দিম তহঁতি তাৰ পৰা চাই ল'ব পাৰিবি চবৰে পেপাৰবোৰ আৰু কিছুমানে দিব নোৱাৰিলে নোৱাৰাটো আৰু অফিচিয়েলি তেওঁলোকক মানে প্ৰেজেণ্ট নকৰাবিলাকক অলপ 2-1 নম্বৰ কম পাব সেইটো প্ৰেক্টিকেল কথা যিসকলে প্ৰেজেণ্ট কৰিছে তাৰ তুলনাত যিসকলে নাই কৰা তেওঁলোকে 2-1 নম্বৰ কম পাব আৰু এটা কথা তহঁতৰ অহা 17 তাৰিখে এটা মই এই পেপাৰখনৰ এটা এম চি কিউ ল'ম 10টামান কুৱেশ্যন 10টা বা 15টা কুৱেশ্যনৰ এটা এম চি কিউ হ'ব আৰু সেইটোৰ ওপৰত বেছ কৰিয়ে তহঁতৰ ইণ্টাৰনেল ইভালুৱেশ্যনৰ মাৰ্কছটো এইটো ছেমিনাৰখন আৰু এম চি কিউ ওপৰত বেছ কৰিয়ে ইণ্টাৰনেল ইভালুৱেশ্যনৰ মাৰ্কছটো দিয়া হ'ব ঠিক আছে 17 তাৰিখে মই 16 তাৰিখে বা 17 তাৰিখে তোমাক মেছেজ কৰি দিম 17 তাৰিখে ল'ম খালি কেইটা বজাত ল'ম সেইটো মই আগদিনাখন মেছেজ কৰি দিম ঠিক আছে ইউ উইল গেট ইন আ হোৱাটছআপ মেছেজ অ'কে এইখন পেপাৰ এটা যিহেতু পৰীক্ষা দিয়া নাই এইখন পেপাৰত দিম হয়নে ইণ্টাৰনেল ঠিক আছে 17 তাৰিখে তুমি দিব লাগিব ঠিক আছে তেতিয়াহ'লে আজিলৈ সামৰিছোঁ